নমস্কার, পৰ্যবেক্ষণলৈ মই ৰাজদীপ বাইলিংবৰুৱাই আপোনালোকক স্বাগতম জনাইছোঁ। আজি পৰ্যবেক্ষণত এনে এটা বিষয় সন্দৰ্ভত আমি আলোচনা কৰিব খুজিছোঁ যিটো বিষয়ক লৈ ইতিমধ্যে ৰাজনীতিও আৰম্ভ হৈছে, বহু প্ৰতিবাদ ইয়াৰ পূৰ্বতেও হৈছে। সেই বিষয়টো হৈছে টোলগেট। আমাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ অৱস্থা আজি তথৈ বস। আপুনি যলৈকে যায় ততেই পুখুৰী সদৃশ গাঁত দেখিবলৈ পাব ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত। তেনে সময়ত টোলগেটৰ প্ৰসংগ আকৌ এবাৰ আলোচনাৰ মাজলৈ আহিছে। ৰহা আৰু বিজনী টোলগেট কি হৈছিল আপোনালোকে বিগত সময়ছোৱাত প্ৰত্যক্ষ কৰিছে। কিন্তু সেই অসমখনত থাকিও আমি এটা কথা উল্লেখ কৰিবই লাগিব, যদিহে আপুনি শ্বিলং হৈ শিলচৰলৈ যায় আজিৰ তাৰিখত 4খনকৈ টোলগেটত আপুনি টকা দি পাৰ হ'ব লাগিব। অথচ এনে একাংশ লোক আছে যিসকল লোকে তাত টোল দিয়ে, সেইসকল লোকে কিন্তু অসমত টোল দিবলৈ তেওঁলোক অমান্তি হয় বা এই বিষয়টো সন্দৰ্ভত বহুতে প্ৰতিবাদ কৰে। দুটা দিশ আছে, এই দুটা দিশৰ ওপৰত আমি আলোচনা কৰিব খুজিম। তাৰ লগতে এটা কথা আমি উল্লেখ কৰিব খুজিছোঁ যে ৰাষ্ট্ৰীয় ঘাইপথ মেৰামতিৰ কাৰণে টোলগেট দৰাচলতেই অপৰিহাৰ্য নেকি। এই ধৰণৰ প্ৰসংগ কিছুমান আমাৰ আলোচনাৰ মাজলৈ আজি আহিব। কেইবাগৰাকীও বিশিষ্ট ব্যক্তি আজি আমাৰ মাজত উপস্থিত আছে। আমি প্ৰথমে চিনাকি কৰি দিব বিচাৰিছোঁ আপোনালোকৰ সন্মুখত। সমালোচক হিচাপে ডক্টৰ নৱনীল বৰুৱা আমাৰ মাজত আজি উপস্থিত আছে, মই আপোনাক স্বাগতম জনাইছোঁ। আমাৰ মাজত আছে বিজেপি বিধায়ক ডক্টৰ নোমল মমিন ডাঙৰীয়া, মই স্বাগতম জনাইছোঁ। আৰু কংগ্ৰেছৰ বিধায়ক এ কে ৰচিদ আলম আমাৰ মাজত উপস্থিত আছে, মই আপোনাকো স্বাগতম জনাইছোঁ। আমাৰ মাজত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উপদেষ্টা হুছেইন মহম্মদ শ্বাহজাহান উপস্থিত আছে, মই স্বাগতম জনাইছোঁ। আমাৰ মাজত এগৰাকী প্ৰকল্প পৰামৰ্শদাতা আছে নৱনীত বৰুৱা ডাঙৰীয়া, মই আপোনাকো স্বাগতম জনাইছোঁ। আমাৰ মাজত এই মুহূৰ্তত যিহেতু সংযুক্ত হৈ আছে আমাৰ লগত নংপুৰ যিখন টোলগেট, বিপুল বৰ্মন জ্যেষ্ঠ সাংবাদিক আমাৰ সংযুক্ত হৈ আছে, আৰু একে সময়তে ৰহাৰ পৰা আমাৰ সৈতে সংযুক্ত হৈ আছে নীলোৎপল বৰা। আমি তেওঁলোকৰ কাষলৈও যাম। প্ৰথমে আহিব খুজিছোঁ মই এই মুহূৰ্তত যিহেতু দীৰ্ঘদিন ধৰি এই বিষয়টোৰ ক্ষেত্ৰত সৰব এটা ভূমিকা পালন কৰি অহাৰ লগতে বিভিন্ন সময়ত তেওঁ লিখিছেও যথেষ্ট ডক্টৰ নৱনীল বৰুৱা, টোলগেট, এই টোলগেট আকৌ যিহেতু আৰম্ভ হোৱাৰ এটা প্ৰসংগ এতিয়া চৰ্চালৈ আহিছে। ৰহা আৰু বিজনী বন্ধ হৈছিল, তাৰ ভেটিত বহু কাহিনীও আছে। মই আপোনাৰ কাষলৈ আহিছোঁ, টোলগেট অপৰিহাৰ্য নেকি? এখন দেশত যেতিয়া আমি আগবাঢ়িব খোজোঁ তাত ভাল বাটপথ অপৰিহাৰ্য অংগ হয়। দ্বিতীয় কথা, যিটো টোল টেক্স লোৱা হয় এইটো আজিৰ আধুনিক যুগৰ কথা নহয়, আদিম যুগৰ যেতিয়া ঘোঁৰাৰে মানুহ গৈছিল তেতিয়াও বাটপথৰ নামত টকা দিব লগা হৈছিল বা পইচা পাতি দিব লগা হৈছিল, সেইটো নতুনত্ব তাত একো নাই। কিন্তু অসমৰ ক্ষেত্ৰত, এই দুটা ক্ষেত্ৰত আমি কিয় ইমানকৈ সৰব হৈছোঁ বা কিয় এই বিষয়ে আমি মাত মাতিছোঁ, কাৰণ ইয়াত খেলি মেলি যথেষ্ট হৈছে। এই যে পইচাটো লোৱাত চৰকাৰে যিমানখিনি আগবাঢ়িছে সেইমতে কিন্তু সেই অনুপাতে ব্যৱস্থাখিনি লোৱা নাই, মই এটা দলৰ কোৱা নাই। আৰু দ্বিতীয় কথা, এই যে টোলগেটৰ পইচাটো লৈছে, কোনে লৈছে কিয় লৈছে এই কথাটো আমি জানিব লাগিব। 2000 চনত কেন্দ্ৰীয় চৰকাৰে এটা ৰাষ্ট্ৰীয় চেছ, এটা ৰাষ্ট্ৰীয় কৰ এটা লৈছিল যি কয় বাটপথ উন্নয়নৰ নামত, আৰু টোলগেটৰ নামতো পইচা লয়। অৰ্থাৎ একেটা বস্তুৰ বাবে ডাবল টেক্সেশ্যন হৈ আছে, সেইটো এটা নীতিগতভাৱে কিমান শুদ্ধ সেইটো চিন্তা কৰিবলগীয়া। টোলগেট প্ৰথাটো কেতিয়া শুদ্ধ হ'লে, যদি সেই গোটেই নিৰ্মাণটো, সেই অংশটো, গোটেই নিৰ্মাণটো এটা ব্যক্তিগত প্ৰতিষ্ঠানে কৰিছে, যিটো বিদেশত হয়, এটা ব্যক্তিগত কোনোবাই নিৰ্মাণ কৰিছে, গোটেই খৰচটো তেওঁ পকেটৰ পৰা গৈছে আৰু সেইটোত তেওঁ খৰচটো সেইটোৰ পৰা তেওঁ উঠাব এই টোলৰ পৰা, আৰু তাৰ লগতে তাত লাভ কৰিব। ইয়াত আমাৰ ৰাইজ দুইফালৰ পৰা মৰিছে, এটা হৈছে চৰকাৰী টকাৰে ৰাস্তাটো বনোৱা হয়, অৰ্থাৎ যিটোত এজন ব্যক্তিগত মানুহে বনালে হয়তো তাত এক মানে এক তৃতীয়াংশ খৰচত হয়তো হৈ গ'ল হয়, সেই পইচাটো এজন চৰকাৰৰ ফালৰ পৰা মানে অৰ্থাৎ ৰাইজৰ টকা গৈছে, আকৌ ৰাইজেই তাৰ ওপৰত চলিবৰ কাৰণে টকা দিবলগীয়া হৈছে। তাৰপিছত টোলগেটৰ লগত সংলগ্ন যিবিলাক আইন বা যিবিলাক আইনগতভাৱে তাত সা সুবিধা থাকিব লাগে কিমান আছে, আজি আপুনি নংপুৰখন দেখুৱাইছে, আজি কিছুদিন আগতে শিৰোনামত আছিল যে মানুহৰ তাত কিবা এটা কাৰণত গাড়ীবিলাক পিছলি, কোনোবাই কয় মোবিল দিছে, কোনোবাই কয় পানীৰ কাৰণে হৈছে, পিছলি ঘটনা ঘটিছে, তাৰপিছত তাত ব্যক্তিগত ক্ৰেইন আহি ওলাইহি, কিয় ওলায়? টোলগেটৰ নিয়ম অনুসৰি NHAৰ সেইটো দায়িত্ব বিনামূলীয়া ক্ৰেইন দিয়াটো তেওঁলোকৰ তাত দায়িত্ব, তাত লিখা আছে। তাৰপিছত তাত বাথৰুম থাকিব লাগে, তাত এম্বুলেঞ্চ থাকিব লাগে, সেই সা সুবিধাসমূহ আছে জানো, নোহোৱাকৈ কেনেকৈ এই টকাটো আৰম্ভ কৰিছে? আৰু এইটো কম টকা নহয় দেই, ভাৰতত প্ৰায় বোধ কৰোঁ এতিয়া
প্রায় 25,000 কোটি টাকা বছরি এই বিভিন্ন টোলগেটের পৰা NHAI উলিয়াইছে আর বিভিন্ন অন্যান্য টোলগেট মিলাই প্রায় 60,000 কোটি টাকা ভারত টোলর নামৰ পৰা উঠোৱা হয়। সেই কারণে নীতি নিয়মৰ মতে আৰু যি টোল দিয়ে সেইখিনি সুবিধা পাব লাগিব। মই পরবর্তী সময়ত আৰু কওঁ যে কি কি আৰু অসুবিধা আছে। মই ডক্টৰ নমল মুমিন আপোনাৰ কাষলৈ আহিছোঁ যে বিগত সময়ত কংগ্ৰেছৰ দিনতো আমি দেখিছোঁ যেতিয়া টোলক লৈ যেতিয়া পৰিস্থিতি উত্তাল হৈছিলে, কারণ সকল সরকারের একটা উদ্দেশ্য থাকে যে টোল যাতে সংগ্রহ করব পারি, রাষ্ট্রীয় ঘাইপথর প্রসঙ্গ টানি আনি হোক আর বিশেষ রাষ্ট্রীয় ঘাইপথ মেরামতির প্রসঙ্গ টানি আনি হোক, এনে ধরনের সরকারের কিছু নীতি অবলম্বন করা দেখা যায়। কালি ডক্টর হিমন্ত বিশ্ব শর্মায় কৈছে NHIDCL বা NHIA এই টোলর প্রসঙ্গ তেওঁলোকৰ, আর যদিহে রাস্তা ভাল থাকবলে হয় ভাল করবলে হয় গতি টোল দিবই লাগিব এই প্রসঙ্গটো। কিন্তু কথা হৈছে ইস্ট ওয়েস্ট করিডর আমার আমি যেটুক লৈ আমি সরব আলোচনা বিভিন্ন সময়ত কৰিছোঁ যে সম্পূর্ণ হোৱা নাই। এতিয়া আপুনি যদি শ্রীরামপুরের পৰা আহে কোকরাঝাৰত পথ বেয়া, তার মাজত যদি আপনি আকৌ পার হয় পাটাসারকুচি পাঠশালা ইত্যাদি জায়গার পথৰ অবস্থা তথৈবচ, তেনে সময়ত আমি এতিয়া আকৌ টোল আরম্ভ করব খোঁজা বিষয়টো কিমান দূর সমীচীন হয়েছে? নাই চক, এই টোল গেটটো এটা নতুন কনসেপ্ট নহয়, কারণ অসমত এতিয়া আমি ইমপ্লিমেন্ট কৰিব পৰা নাই কারণে সকলোৰে কারণে এইটো নতুন এটা আবিষ্কার যেন অনুভব হৈ পেলে তাতে প্ৰটেষ্ট বেছি হৈ আছে। আর কথা হয়েছে কি রাষ্ট্রীয় ঘাইপথবিল বনার পিছতে গোটে ভারতবর্ষতে টোল গেট আছে, আর টোল গেটত থাকার একটা বেনিফিট কি হয়, টোল গেটর যেটা পয়সাটা উঠব সেই এজেন্সি এই যেখানে বেয়া হয় সেই কামবিল মানে মেরামতি করে। এটা আপনি যদি চাই আজি আমার কিমান বছর হল এই নগাঁও গুয়াহাটী রাস্তাটো কমপ্লিট হল, কিন্তু এতিয়া যদি আপনি এইকেইদিনতে অহা যাওয়া করছে মাঝে মাঝে রাস্তাটা বেয়া হবলে আরম্ভ করেছে, রিপেয়ারিং করাটো মানে হেৰি হওয়া নাই, খুব সুন্দর হওয়া নাই, আর এইটার কারণে পয়সা লাগবে। আর সেন্ট্রাল গভর্নমেন্টে অলরেডি কৈছে যে যা রাস্তা বনাইছে রাষ্ট্রীয় ঘাইপথ বনাই দিব, কিন্তু মেইনটেনেন্স করাবিল তার টোল গেট কিনে পেলে বনাই পেলে টেক্স লৈ পেলে তারপর করব লাগবে। আর এই ডেভেলপমেন্টের কামবিল হয়েছে টেক্সবিল কোরপর আহিব, টেক্সবিল জনতাই দিছে আর জনতার কামরে হব, টেক্সটো বেলেগ জায়গারপর নাহে, টেক্সবিল যদি নুঠায় তেতিয়াহলে পয়সা কোরপর আহিব, আর পয়সা যদি নাহে এইবিল রাস্তা মেরামতি কোরপর হব। আর এই একটা কথা যে টোল গেটের কথা কৈছে, আমি শিলংত যাওঁতে টোল গেটত পয়সা দিয়ে যাবলে কোনো অসমৰ মানুহে আজিলৈকে আপত্তি করা নাই, সবে দিছে। তো গতি অসমত দিওঁতে কিয় ইমান জ্বলি পকি উঠে এইটোৱে মানে অলপ হেৰি ভাবিবলগীয়া কথা হয়। অসমৰ গোটেইখিনি ইষ্ট টু ওয়েষ্ট করিডোরত আমার সম্পূর্ণ হোৱা নাই, কিন্তু সম্পূর্ণ নহলেও এইটো এটা পার্ট পার্ট হেৰি থাকে কি কয় টেন্ডার থাকে, এই পার্ট পার্টর উপরতে এই দায়িত্ববিল সাব্যস্ত করা থাকে, আর তেনেকুৱা একটা পার্ট পার্টতে এই টোল গেটবিল হয়। আপনি গোটেই অসমত খেলে বহুকেইটা টোল গেট আমি বহাব লাগবে গোটেই রাস্তা কমপ্লিট হয়ে যাওয়ার পিছত, আর এই টেক্সর পরাই রাস্তাবিল মেরামতি হব। গতি মই ভাবো টোল গেটর যেটো আমার ফাইনেন্স মিনিষ্টারে কৈছে গতি এইখানে টোল গেটের প্রয়োজনীয়তা আছে, টোল গেট হলে মানে আমি ভাল রাস্তা পাম, আর যদি বেয়া রাস্তাতে যাবলে মানুষের বেয়া নাপায় এটা ভাল রোড বনাই দিয়ার পিছত যদি বেয়া হওয়ার পিছতে মেরামতি নালাগে বলে কয় তেতিয়াহলে এইভাগে চলি থাকবে, কিন্তু কথা কৈছে আমার টোল গেটটো দরকার আছে, টেক্স লাগবেই, পয়সা এইটো মেরামতি করবল কারণে তাত কোনো কম্প্রোমাইজ নাই। কিন্তু একে সময়তে মই এটা প্রসঙ্গ উত্থাপন করব খুঁজিম যে আমি সাধারণ যখন লোক ঠিক আছে বাৰু টোল দিলে পার হয়ে গেল 100 কিলোমিটার 150 কিলোমিটার পথ খুব ক্ষিপ্রগতিত আগবাড়ি গল, টোল দিলে আরামত গল, কোনো কথা নাই, কিন্তু জনতায় তাত আপত্তি বোধ হয় তেনে ক্ষেত্রত নকৰিব যদিহে বাট পথ সুচল হয়। কিন্তু একে সময়তে আমি এই ঘাইপথ সমূহত এটা কথা খুব সঘনাই দেখো যে ইয়াত ইমান টনের উপর সামগ্রী পরিবহন করে নিব নোৱাৰিব বা এই বহন ক্ষমতা ইমান, এই ধরনের কথাবোৰ দেখো যিগৰাকী মন্ত্রীয়ে এই প্রসঙ্গটো তেখেতৰ মুখত স্থান পাইছে ডক্টৰ হিমন্ত বিশ্ব শর্মা, সেই একেগৰাকী মন্ত্রী যেহেতু গড়কাপ্তানি বিভাগৰ দায়িত্বত আছে আৰু গড়কাপ্তানি বিভাগৰ দায়িত্বত এই কথাখিনিও আহে যে ৰাষ্ট্ৰীয় ঘাইপথৰ কাষে কাষে সরকারি ওয়ে ব্রিজ থকাটো প্রয়োজন, যত আমি অধিকাংশ আমি যদি মই ভুল কৰা নাই 2010 চনৰ সুপ্রিম কোর্টৰ ভার্ডিক আছে যে ওয়ে ব্রিজ কৰি যিবিলাক মালবাহী ট্ৰাক আছে এটা বুজাটো আমি তাৰপৰা কন্ট্রোল কৰিব ফাইন ৰিয়েলাইজ কৰিব বা নিয়ন্ত্ৰণলৈ আহে, গতিকে সেই বিষয়টোত কিন্তু আমি তেওঁ যত যিটো বিষয়ত তেখেতৰ গুৰুত্ব থাকিব লাগিছিল সেই বিষয়টোত আমি এই পর্যন্ত সেই গুৰুত্বটো দেখা নাই। মই আহিব খুজিছোঁ শাহজাহানৰ কাষত যে শাহজাহান এই বিষয়টোৰ ক্ষেত্ৰত কৃষক মুক্তিয়ে দীৰ্ঘদিন ধৰি এটা ভূমিকা পালন কৰি আহিছে আৰু প্ৰতিবাদী কণ্ঠ হিচাপে থিয় দি আহিছে আন আন একাংশ দল সংগঠনৰ সৈতে, এতিয়া টোল গেটৰ ক্ষেত্ৰত পূৰ্বৰ সেই একেই আপত্তি নে কিছু এই ক্ষেত্ৰত শিথিলতা সংগঠনটো প্ৰদান কৰিব খুজিছে অনাগত সময়ত? মানে শিথিলতা অৱলম্বন কৰাৰ কোনো প্ৰশ্ন নাই,
এই মাত্ৰ নুমল মমিন ডাঙৰীয়াই যিটো বক্তব্য দিলে মই ভাবোঁ যে এইটো আচলতে জনগণৰ সমস্যাটো আৰু প্ৰপাৰ ইকনমি বুজি নোপোৱা ধৰণে কথাটো তেওঁ কৈ দিছে। আমি ক'ব বিচাৰিছোঁ যে আমি নীতিগত কিছুমান কথাত টোল গেটৰ আৰু টোল টেক্সৰ বিৰুদ্ধে গৈছোঁ। এক নম্বৰ কথাটো হৈছে যে যিবিলাক হাইৱে নিৰ্মাণ হৈছে এই হাইৱেবিলাক সম্পূৰ্ণভাৱে জনগণৰ টকাৰে নিৰ্মাণ হৈছে। এক নম্বৰ কথা যে আমি যদি গাড়ী কিনো যিকোনো ধৰণৰ গাড়ী কিনো গাড়ীৰ কাৰণে আমি ৰোড টেক্স এটা দিব লগা হয়। ইয়াৰ আগতে জি এছ টি লাগু হোৱাৰ আগতে চেজৰ জৰিয়তে আপোনাৰ যিখিনি টকা সংগ্ৰহ কৰা হৈছিল পাৰ লিটাৰ পেট্ৰলত 6 টকাকৈ সংগ্ৰহ কৰা হৈছিল আৰু তাৰ বেছিভাগ টকাই আপোনাৰ হাইৱে নিৰ্মাণৰ কাৰণে আমি খৰচ কৰিলোঁ। 3 নম্বৰ কথাটো হৈছে যে অসমে আমি আমি অসমে চেক্ৰিফাইচ কৰিছোঁ এইটোৰ কাৰণে। কেনেকৈ চেক্ৰিফাইচ কৰিছোঁ যে হাইৱে বনাবৰ কাৰণে নেশ্যনেল হাইৱে অথৰিটিক আমি অতি কম ৰয়েলটিত আমাৰ বালি দিলোঁ, নদীৰ বালি দিলোঁ, পাহাৰৰ শিল দিলোঁ, পাহাৰৰ মাটি দিলোঁ। ইমানবিলাক দিয়াৰ পিছতো আজিৰ তাৰিখত অসমৰ জনগণে কি যুক্তিত আপোনাৰ টোল টেক্স ভৰিব লগা হ'ল। 2 নম্বৰ কথাটো হৈছে যে টোল টেক্স বঢ়োৱাবলৈ আপোনাৰ যিবিলাক মানে নিয়ম মানি চলিব লগা হয় যিবিলাক আপোনাৰ মানে আইন মানি চলিব লগা হয় এটাওতো ক'তো আপোনাৰ প্ৰপাৰলি পালন কৰা হোৱা নাই। আজিৰ তাৰিখত হাইৱেবিলাকত চাওক য'ত টোল গেটবিলাক অৱস্থিত তাত আপোনাৰ জিৰণি চৰা থাকিব লাগে, তাত আপোনাৰ মানে এম্বুলেঞ্চৰ ব্যৱস্থা থাকিব লাগে, যান জঁট যাতে নহয় আপোনাৰ মানে ঠাইবিলাক থাকিব লাগে। 3 নম্বৰ কথাটো হৈছে আপোনাৰ মানে ৱে ব্ৰিজৰ ব্যৱস্থা কৰিব লাগে। কোনখন টোল গেটত আপোনাৰ ৱে ব্ৰিজৰ ব্যৱস্থা আছে সেই কথাটো আমাক জনাব লাগে। আৰু 2 নম্বৰ কথাটো হৈছে যে তেওঁ খুব মানে স্পষ্টকৈ কৈছে যে টেক্স দিলেহে আপোনাৰ ভাল ৰাস্তা পাব। টোল গেট তেওঁলোকে বহুৱাইছে ৰাস্তা ৰিপেয়াৰিঙৰ কাৰণে, ৰাস্তাটো নষ্ট হয় কি কাৰণে, অভাৰলোডিঙৰ কাৰণে। অভাৰলোডিংটো কণ্ট্ৰল কৰাৰ কাৰণে তেওঁলোকে কি ব্যৱস্থা লৈছে, ৰাস্তাৰ কাম কমপ্লিট হোৱা নাই, কোকৰাঝাৰত আপোনাৰ কাম কমপ্লিট হোৱা নাই, পাটাচাৰগুটিচিত কাম কমপ্লিট হোৱা নাই। আজিৰ তাৰিখত আপুনি চাওক যে এইখন আপোনাৰ মানে আপোনাৰ নেশ্যনেল হাইৱে ইষ্ট ৱেষ্ট কৰিডৰ বুলি আমি তাক কৈছোঁ, এজাক বৰষুণ দিয়াৰ লগে লগে ৰাস্তাৰ কাষত আপোনাৰ পানী জমা হয়, এইটো আপোনাৰ হাইৱে হ'ল নেকি? এই হাইৱেত আপোনাৰ কি যুক্তিত মানুহে টোল টেক্স দিব? দ্বিতীয় কথাটো হৈছে ৰাস্তাৰ দুয়োকাষ আপোনাৰ উন্মুক্ত, নিয়ম মতে আপোনাৰ ৰাস্তাৰ দুয়োকাষ উন্মুক্ত থাকিব নোৱাৰে, তাত আপোনাৰ ফেঞ্চিঙৰ ব্যৱস্থা কৰিব লাগে। কোনখিনি জেগাত আপোনাৰ ফেঞ্চিঙৰ ব্যৱস্থা কৰা হৈছে এই কথাটো কওক। 3 নম্বৰ কথাটো হৈছে ৰাস্তাৰ মাজত যিবিলাক ডিভাইডাৰ থাকে এই ডিভাইডাৰবিলাকত আপোনাৰ মানে গছপুলি ৰোপণ কৰিব লাগে। অসমৰ গোটেই জেগাখিনিত আপোনাৰ হাইৱেবিলাকৰ মাজত ডিভাইডাৰবিলাকত গছপুলি ৰোপণৰ ব্যৱস্থা কৰা হৈছেনে? আৰু আপোনাৰ এই যে টোল গেটবিলাক লগোৱাৰ লগে লগে টোল গেটবিলাক যেতিয়া আপোনাৰ মানে কমপ্লিট হৈ যাব, কমপ্লিট হৈ যোৱাৰ পিছত প্ৰতি 60 কিলোমিটাৰ দূৰে দূৰে টোল গেটবিলাক বহিব আৰু তাৰপিছত মানে 60 কিলোমিটাৰ দূৰত্বৰ বিচে বিচে অসমৰ মানুহে পইচা খৰচ কৰি কৰি এক জেগাৰ পৰা আন জেগালৈ যাব লাগিব। এতিয়া কথাটো হৈছে যে অসমৰ মানুহৰ ইনকাম বাঢ়িছে জানো, অসমৰ ইকনমিটো সাংঘাতিক ডেভেলপ হৈ গৈছে জানো, এনেকুৱা একো নোহোৱাকৈ য'ত আপোনাৰ যাতায়াতৰ খৰচ বাঢ়িব, যাত্ৰীৰ ভাড়া বাঢ়িব, সাংঘাতিক ধৰণৰ মূল্য বৃদ্ধি হ'ব, এই কথাবিলাক অনুমান নকৰাকৈ কেৱল যুক্তিৰ ক্ষেত্ৰত যুক্তি হিচাপে যদি তেওঁলোকে কয় যে মানে আৰু খুব মানে ডমিনেটিং ধৰণে যদি ক'ব বিচাৰে যে টোল টেক্স দিব লাগিব, তেনেহ'লে আপোনালোকক স্পষ্টভাৱে কৈ দিছোঁ যে কোনো পধ্যে অসমৰ জনতাই এই নতুন সুখন সহ্য নকৰে, এই কথাটো আপোনালোকে আজি জানি লওক। ঠিক আছে, মই কথাখিনি পাতিম, মই আহিম আপোনাৰ কাষলৈ আহিম। আপোনালোকে চাই আছে পৰ্যবেক্ষণত আমি টোল গেটৰ প্ৰসংগ যিহেতু আলোচনা কৰিছোঁ আৰু ইয়াত যিহেতু কেইবাগৰাকীও ব্যক্তিৰ ভিতৰত আমি এই মুহূৰ্তত নবনীত বৰা ডাঙৰীয়াক পাইছোঁ। নবনীত বৰা ডাঙৰীয়া, মই আপোনাক সুধিব খুজিছোঁ যে এগৰাকী প্ৰকল্প পৰামৰ্শদাতা হিচাপে আপুনি যিহেতু কাৰ্যনিৰ্বাহ কৰি আছে, এতিয়া এই যে টোল গেটৰ প্ৰসংগ লৈ আমি সপক্ষে বিপক্ষে বিভিন্ন ধৰণৰ মত আমি শুনিছোঁ আলোচনাৰ মাজতে, আপুনি কি ক'ব খোজে এই ক্ষেত্ৰত টোল গেট আমাক কিমান প্ৰয়োজন? এই টোল গেট ইছ্যুটো আমাৰ ইয়াতে বহুত এটা ইম'টিভ ইছ্যু এটা হৈ আছে আজি কেইবছৰৰ পৰা আৰু কিছুমান ক্ষেত্ৰত জাষ্টিফাই চাওক, ইন প্ৰিন্সিপল টোল গেট কনচেপ্টটো দৰকাৰ, কাৰণ সেই কনচেপ্টটোৰ পৰা আপোনাৰ প্ৰাইভেট চেক্টৰ ইনভেষ্টমেণ্ট যিটো আহিব বা চৰকাৰে যিটো ইনভেষ্টমেণ্ট কৰিব সেইটো ৰিকভাৰ কৰিবৰ কাৰণে ইউজেন্স ফি যিটো কনচেপ্ট আছে যে যোনে আপুনি যদি বস্তু এটা ব্যৱহাৰ কৰে আপুনি তাৰ ফিজ এটা দিব লাগিব। এতিয়া মানুহে বাথৰুম টয়লেটত গ'লেও 2 টকা বা 5 টকা দি পেলাই সোমায়, চ' ডেট ইজ আ ইউজেন্স ফি। তো আগৰ যিটো কনচেপ্ট আছিল যে চৰকাৰে চব কৰি যাব আৰু পাব্লিকে মেক্সিমাম ফেচিলিটিজ ফ্ৰী পাব, সেই কনচেপ্টটো হ'লে দেশখন আগনাবাঢ়ে, যিটো ৰেটত আগবাঢ়িব লাগে বা আমাৰ ডেভেলপ কাণ্ট্ৰিবিলাক আগবাঢ়ে। ইউজেন্স ফি এজ এ কনচেপ্ট সেইটো অতি দৰকাৰ আমাৰ ভাৰতত, এটা অলৰেডি বাহিৰতো আহিয়ে গৈছে। সেইকাৰণে আপোনাৰ আপুনি যদি চাই মানে আমাৰ বাকী ষ্টেটবিলাকত ইনফ্ৰাষ্ট্ৰাকচাৰ বহুত ভাল, কিয় তেওঁলোকে ইউজেন্স ফিটো এডপ্ট কৰিছে আৰু একচেপ্ট কৰিছে। কিন্তু ইয়াত কথা এটা আছে যে মই এতিয়াও ডিস্কাশ্যনটো শুনি আছোঁ বা আমি নিজৰ ৰাস্তাটো গ'লৈ যাওঁ যে বৰুৱাদাই কোৱাৰ নিচিনাকৈ যে আমাৰ
রাস্তা কোনটো রাস্তাত প্রাইভেট সেক্টর ইনভেস্টমেন্ট হয়েছে? আজি টোল টোল কিয় আহে যে প্রাইভেট সেক্টর এটাই যদি কোম্পানি যদি ইনভেস্ট করে বিওটি মডেলত, তেওঁলোকে যেটো ইনভেস্টমেন্ট ইনিশিয়ালি করিব সেই ইনিশিয়াল ইনভেস্টমেন্টটো 30 বছৰ রিকভার করে লোক, তো সেইকারণে টোল লয় যে আপনি বনাওক, বনাই পেলায় সেই টোলটো কালেক্ট করে পেলায় আপনার ইনভেস্টমেন্টটো রিকভার করে দিয়ক, তারপর আপনি প্রজেক্টটো গভর্নমেন্টক হ্যান্ড ওভার করে দিয়ক। তো তেতিয়া সরকার হাতত এক্সট্রা পয়সা থাকে আর নতুন একটা রাস্তা বানাবো, কারণ ফান্ডসটা লিমিটেড হয় দেশ, তো লিমিটেড ফান্ডসটা আপনি ইউজ কেন করবো যে ইউজেন্স ফি চার্জ করি পেলায় আপনি রেভিনিউটো ইউজ করক সেই প্রজেক্ট রিকভার করবো কারণে, আর এক্সট্রা পয়সা নেক্সট পয়সাটা আপনি বেলা একটা ইনফ্রাস্ট্রাকচার ক্রিয়েট করুন। কিন্তু এটা কথাটা হয়েছে যে যদি আমার রাস্তা যেটাকে আপনার যে বড়দাই করেছে যে প্রাইভেট সেক্টর কোম্পানিজে যদি এটালে বিওটি মডেলত করা নাই বা আমার যেটা আপনার বরপেটার ফলে যে রাস্তা আছে সেই রাস্তাটোর ইনফ্রাস্ট্রাকচার এতিয়াও ফুললি কমপ্লিট হয় নাই, নহওয়ার ক্ষেত্রে ধর টোল লগাবলে গেলে সেটা হয়তো ফেয়ার নহব যে আজি কোয়ালিটি ইনফ্রাস্ট্রাকচার এটা প্রভাইড করে পেলায় টোলটো লগায় যে ইনফ্রাস্ট্রাকচার এসেটটা আপনি ক্রিয়েট করলে, ক্রিয়েট করার পিছত তাক আপনি রিকভার করক। যে গুহাটি শিলং রাস্তাটা একটা প্রাইম এক্সাম্পল যে যথেষ্ট একটা ভাল রাস্তা বনাইছে, মানুষের পয়সাটা দিবলে বেয়াও নাপায় যে ইমান ধুনিয়া ইনফ্রাস্ট্রাকচার বনায় তার কারণে 60 টাকা বা 100 টাকা যি দিব লাগে, কিন্তু আপনি যদি চাই এজ এ কনসেপ্ট টোল হবই লাগে আর হবো, কারণ আপনার নহলে দেশখন আগ নাবাড়ে। ইউজেন্স ফিজ যে কনসেপ্ট আছে যে আজি যোনে ইউজ করে ফিজ দিব লাগবে, অকল ইনফ্রাস্ট্রাকচার ক্রিয়েশনটা সরকারে ট্যাক্স লগাই পেলায় খালি ট্যাক্স পেয়িং পাবলিক খিনি কিমান মানুষে ট্যাক্স দিয়ে, যিখিনি মানুষে ট্যাক্স দিয়ে তেওঁলোকৰ পয়সাখিনি ইমান ইনফ্রাস্ট্রাকচার ক্রিয়েট নহয়। সো এইটো একটা ব্রড বেস করাও কনসেপ্ট যে যোনে ইউজ করে তেওঁলোকে ফি একটা পে করব লাগবে, কিন্তু তার কারণে বস্তু কথাটা হয়েছে এটা আপনি চাওক, আপনি গুৱাহাটীৰ পৰা বাৰু আপনি নগাঁওলৈকে গল, নগাঁৱৰ পৰা আপনি হোজাই ডবকা এই পথেৰে আপনি গল, এতিয়া মাজত আছে রহা টোল গেট, তাত আপনি নির্ধারিত যে হারত টাকা দিব লাগিব টোল হিসাবে সেইখিনি আপনি দিব লাগিব, সেইখিনি দি পার হব পাৰিব, এই অংশটো পূরণ করে মাত্র উড়িয়া গাঁও পর্যন্ত নগাঁর এয়ালৈকে কাম করে বা যদি ডবকালৈকে কাম করে আমি যদি টাকা লবলৈ আগবাড়ো জনতার পর টোল হিসাবে সেইটো যুক্তিসঙ্গত ন্যায়সঙ্গত হব জানো? সেইটো চাও টোলর কনসেপ্টটো হৈছে যে আপনার যোনে ইনভেস্টমেন্ট করেছে তেওঁলোকে ইনভেস্টমেন্ট রিকভার করব লাগবে। আজি টোলর কনসেপ্ট আহিছে কৰবা, আজি যিবিলাক গভর্নমেন্টৰ ইয়াৰ আগতে বিওটি মডেল যেটো আছিলে, বিওটি ফার্স্ট আসলে পিওর বিওটি, পিওর বিওটি যেটাকে কোম্পানিবিলাকে যিমান টাকা লগায় তেওঁলোকে ইন্ডিয়াতেই তেওঁলোকে রিকভার করব নোৱাৰে, রিকভার করব নোৱাৰে কারণে বিওটি কোম্পানিবিলাকে ইনভেস্ট কৰিবলৈ ইন্টারেস্টেড নোহোৱা হৈ গ'ল। তেতিয়া আহিল যে বিওটি এনুইটি, যে বিওটি এনুইটিত কি হয় যে সরকারে কৈছে ঠিক আছে আপুনি ইনভেস্ট কৰক, আপুনি টোলৰ কালেকশনটা আমি কৰিম, সরকারে কৰিব মানে এনএসআই কৰিব, আৰু আপোনাক বছৰে এটা এনুইটি এমাউণ্ট দি থাকিম নেক্সট 30 বছৰৰ কাৰণে, সো দেট আপোনাৰ ইনভেস্টমেণ্ট ৰিকভাৰ হৈ যায় এটা চাৰ্টেন ৰেট অফ ৰিটাৰ্ণত IRR-ত। সেইটোৰ পিছত এতিয়া আহিলে যিটো গভৰ্ণমেণ্টে আহিছে TOT বুলি যিটো কয়, টল অপারেট ট্রান্সফার, এই একটা হ্যাম মডেল বলে কয় হাইব্রিড এনুইটি মডেল, তো তাতে সরকারে কৈছে যে ঠিক আছে আপনাদের, কারণ এতিয়া কৈছে ভারতত ইনফ্রাস্ট্রাকচার কোম্পানিবিলাকর ব্যাংক ফান্ডিং নাপায় নোপার কারণে ইহতর অবস্থা খুব টাইট, তেওঁলোকে নতুন প্রজেক্টত ইনভেস্ট একবারে করব নোখোজে, যেটা হ্যাম প্রজেক্টটা যেটা আহিলে তেতিয়া সরকারে কৈছে 40% আমি দি দিম প্রজেক্ট কস্টর উপর, রাস্তাটোর কস্টর 5টা ইনস্টলমেন্টত আমি 40% দি দিম, বাকি 60% আমি এনুইটি হিসাবে দিম, সেইটো আন্ডারত যেটা করবই গেছে তেতিয়াহলে ফার্স্ট ট্রান্সফারত সরকারে ভাল হেরিয়ে পাইছে প্রায় 700 কিলোমিটার 9,700 কোটি টাকার তেওঁলোকে অকশন করে পাইছে, তো নেক্সট ট্রান্সফার এটা চলি আছে 566 কিলোমিটার সরকারে মিনিমাম 4,995 ক্রোর্স এক্সপেক্ট করেছে, তো আলটিমেটলি আপনি যদি চাই ইউজেন্স ফি কনসেপ্টটো আহিবই, ইউজেন্স ফি ইন এভিটেবল, আপনি যিমান প্রটেস্ট করুক, আর যদি ইউজেন্স ফি যদি আপনি প্রটেস্ট করে যুক্তিগত প্রয়েস হলে ডেফিনেটলি ঠিক আছে, কিন্তু এনেই যদি কয় জানো আমার সরকারে সব ফ্রি দিব লাগে সেই কনসেপ্টটো সেই দিন গোল, আর সেই দিন আমি একসেপ্ট করাই ভাল যে ঠিক আছে আমি ইউজ করিম ফিজ দিম ইনফ্রাস্ট্রাকচারটো ভালো হবো লাগবে। ঠিক আছে, মই আছে আমার মাজত যেহেতু একে রশিদ আলম ডাঙরিয়া, কংগ্রেসের স্থিতি কি হবো টোলগেট প্রসঙ্গত? এটা চাওক, মই সিধা কৈছো অসমত বর্তমান অবস্থাত এতিয়ালৈ টোলগেটর ই আহি পোৱা নাই, আর এটো সম্ভবও নহয়, সরকারে যিমানে ইচ্ছা করক এটো কৰিব নোৱাৰে, কারণ এই বর্তমানে যিটো টোলগেট লগাব খুজি আছে এটো দেখিহে লগাব খুজি আছে, বেলেগ বেলেগ রাজ্যত দেখি আছে, ঠিক সেইটো এতে লগাব খুজি আছে। আজি যমুনা এক্সপ্রেস তাতে টোলগেট আছে, এতে সেইটো দেখি অসমত টোলগেট লগাব, আজি তেওঁলোকে আমার মমিন ডাঙরিয়া কৈছে রাস্তা দি খোজকাঢ়িবলৈ গেলে ট্যাক্সটো দিব লাগিব, গাড়ি চলালে ট্যাক্স দিব লাগিব, রাস্তাটো তো এনেই হওয়া নাই, ট্যাক্সটো কেবাবার দিছে, ইউজ করলে আর এটো আমি ট্যাক্স দি চলিবই লাগিব নহলে নহব, রাস্তাটো তো হয়েছে এনেই হওয়া নাই, এটো ট্যাক্স দিয়ার ফলত বিভিন্ন ধরনের ট্যাক্স লৈছে, আমার হুসেন ডাঙরিয়া কৈ গৈছে এটা তেলের উপরতে হোক গাড়ির উপরতে হোক বিভিন্ন ধরনের ট্যাক্স লৈছে, এটা অসমত টোল ট্যাক্সর নামত কি হয় আমার মমিন ডাঙরিয়া জানে কি না, হয় সন্ধিয়া হলে একটা রেট থাকে
চারিচকীয়া গাড়ীর এটা রেট, ছয়চকীয়া গাড়ীর এটা রেট, দশচকীয়া এটা রেট থাকে। কিন্তু যেতিয়া রাতি হব বিজনেস এনেকুৱাকে আরম্ভ হয়েছিল, মই নিজে প্রমাণ, তাতে আর কোনো ই নহয়, ডাইরেক্ট একটা গাড়ির নামত 1000 টাকা, 2000 টাকা, 5000 টাকা লেগে লওয়া হয়েছিল। সেইটো টোল গেট নহয়, গুন্ডা গেট বলে কব লাগিব। অসমত মই এতিয়া আর কেই বছর পিছত যে এটোর সময় হব কোয়া না যায়, 5 বছর হব, 10 বছর হব পারে। এই যে আমার ডক্টর ডাঙরিয়ে কই গলে, একচুয়ালি রাস্তাটা যদি কোনোবা প্রাইভেট কোম্পানিয়ে বনায়, কোম্পানিয়ে বনোৱাৰ পিছত তেতিয়া সেই কোম্পানিয়ে মেইনটেনেন্সৰ পৰা আদি কৰি সব দায়িত্ব লয়। লোৱাৰ পিছত যেতিয়া তেওঁৰ যিখিনি খৰচ হ'ল গোটেই টকাটো অহাৰ পিছত আকৌ চৰকাৰক দি দিব, সেই ক্ষেত্ৰত টোল টেক্সটো সম্ভৱ। কিন্তু আজিৰ অসমত এনেকুৱা এটা ৰাস্তা আছেনে সেনেকুৱা বনোৱা, কোনো কোম্পানীয়ে বনোৱা এটাও নাই। গতিকে এইটো একমাত্র অসম চৰকাৰৰ হাতত এতিয়া কি জানে টকা পয়সা নাই, কি জানি রাস্তা বনোৱা বা রিপেয়ারিং করা টকা নাই। এতিয়া যদে মধ্যে গেট বনাই টকা কালেকশন করে কিছু সরকারি খাতা জমা হব ঠিকে, কিন্তু অবৈধ হিসাবতে বেশি টকা তো কালেকশন হব। ঠিক আছে, আজি মই এটা আমার মই আহি আছো, মই আপনার আপনার প্রসঙ্গটো লৈ আহি আছো। কিন্তু একটা কথা, মই সকলো আছে ইয়াত, মই মমিন ডাঙৰীয়া আছে, মই আহিম আপনার কাষলে আহিম। মই এবার প্রথমে বিপুল বৰ্মনৰ কাষলে যাব খুজিছো। নংপুর যিখন টোল গেট আছে তাত বিপুল বৰ্মন উপস্থিত আছে। বিপুল, মই আপনার কাষলে আহিছো, আপুনি তাত উপস্থিত আছে আৰু আপোনাৰ সন্মুখেৰে বহু বাহন অহা যোৱা কৰি আছে, টোল দি তেওঁলোকে অসমৰ বহু লোকো গৈছে আৰু তেওঁলোকে টোল দি কিছুমান গৈছে শিলচৰ পৰ্যন্ত। যদি শিলচৰ পৰ্যন্ত যায় 4খনকৈ টোল গেট আজিৰ তাৰিখত, যদিহে শ্বিলং পথেৰে আমি যাওঁ, যদি সেই কথাটো আপোনাৰ পৰা জানিব খুজিছোঁ, তাত কোনো লোকে কাহানি বা আপত্তি কৰিছে, কোনোবা আন্দোলন হৈছে আৰু যেনেধৰণৰ ব্যৱস্থা তেওঁলোকে ল'ব লাগে টোল গেটৰ ক্ষেত্ৰত সেইখিনি ব্যৱস্থা লৈছে? মই দুয়োটা দিশ চাবৰ কাৰণেহে এই প্ৰশ্নটো উত্থাপন কৰিছোঁ আৰু আপোনালোকক তালৈ প্ৰেৰণ কৰিছিলোঁ, সেই উত্তৰটো আপোনাৰ পৰা বিচাৰিছোঁ। হয় ৰাজদীপ, আমাৰ এই পৰ্যবেক্ষণত মই এটা কথাই বিভিন্ন ধৰণে অভিযোগ আমি পাই আছিলোঁ আৰু বিশেষকৈ ক'ব বিচাৰিছোঁ যে ৰাষ্ট্ৰীয় ঘাইপথ আপুনি দেখিছে বাইহাটা চাৰিআলিৰ পৰা যদি আমি মঙলদৈ হৈ শোণিতপুৰলৈ বা ঠিক তেনেধৰণে আমি নগাঁও ৰাস্তাখিনিতো ভাল, কিন্তু তথাপিও ডক্টৰ নোমল মমি ডাঙৰীয়াই জানিব যে ডকমকাৰ পৰা সেইফালে লাংহিং লাংফেৰ হৈ যেতিয়া মাঞ্জা বা তেখেতৰ সমষ্টি ডিলাই বা বোকাজানলৈ যায় সেই পথ যথেষ্ট বেয়া। আৰু ইতিমধ্যে উজনি অসমৰ পথৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কথা জানে, আৰু লগতে আমি যে মাহুৰৰ যি টানেল আছে সেই টানেল পাৰ হৈ যোৱাৰ পিছত জাতিংগা বা হাৰাংগা যাওঁ শিলচৰলৈ আমি যাব নোৱাৰোঁ, আৰু এইফালৰ পৰা যদি আমি উমৰাংচুৰ পানীমূৰৰ পথেৰেও আমি যাব নোৱাৰোঁ। গতিকে ৰাইজে এটাই অভিযোগ কৰিছিলে যে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কৰি দিয়ক, তাৰপিছত তেওঁলোকৰ টেক্স দিবলৈ কোনো অসুবিধা নাই টোল গেটত। গতিকে এই মুহূৰ্তত যিহেতু তেনেধৰণে পথখিনি নিৰ্মাণ হোৱা নাই, গতিকে এই পইচা দিবলৈ তেওঁলোকে অমান্তি, আৰু বিভিন্ন সময়ত আমি তেওঁলোকৰ প্ৰতিক্ৰিয়া পাইছিলোঁ। আৰু এটা কথা ৰাজদীপ বালুং বৰুৱা, যে আজি আমি যিটো 6নং ৰাষ্ট্ৰীয় ঘাইপথ এই বৰ্ণিহাটৰ এই আমাৰ কেমেৰা পাৰ্চন অঞ্জন আৰু মই আমি তেখেতে দেখুৱাই আছে যে এইটোৱে এটা টোল গেট, আৰু আপুনি কৈছে যে 4টাকৈ টোল গেট আছে গোটেই শিলচৰলৈকে যোৱা ৰাস্তাত। আমি টোল গেটখিনি আমি যদি ক'ব পাৰোঁ যে এই বৰ্ণিহাটৰ পিছতে শ্বিলঙৰ বাইপাছত আছে, জোৱাইত আছে আৰু লুমচুঙৰ আছে, 4টা। কিন্তু কথা এটা হৈছে যে যদি আমি জাতিংগা বা হাৰাংগা যাওঁতে শিলচৰ ৰাস্তাটো কমপ্লিট কৰি দিব পাৰিলে হয় নেশ্যনেল হাইৱে অথৰিটিয়ে, তেতিয়াহ'লে সেইফালেৰে বেছি মানুহ গ'লে এইফালেৰে মানুহ কমি গ'লহেঁতেন। কিন্তু সেই পথটো নিৰ্মাণ কৰি দিব পৰা নাই, তাকে লৈ যথেষ্ট ক্ষোভ ৰাজদীপ বালুং বৰুৱা। ইয়াত ইতিমধ্যে অসম ৰেজিষ্টাৰ গাড়ী কিছুমান আহি আছে, আমি তেওঁলোকৰ মনৰ কথাও জানিব বিচাৰিম। আমি কেমেৰা পাৰ্চন অঞ্জন ডেকাক অলপ আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ। আপনাদের এই টোল গেটত যে পয়সা দিয়ে অহা যাওয়া করে আছে, কিবা অসুবিধা পাইছে নাকি? আমি গভর্নমেন্টর ইয়ে করে আছে, থাকো ডিউটি আহিছো, এই তো আমার আইডেন্টি কার্ড, তো 4টা গেটত লওয়া নাই পয়সা, এখেতে কই আছে কি পয়সা লাগিবই। আর অসমত যে আপনি রহাত পয়সা দিব না লাগে, এই যে রোড কমপ্লিট হওয়া নাই কারণে কি কব? মানে আমি তো এইপিনে যাওয়া নাই, তথাপি রোড কমপ্লিট নহলে দিয়াটো অনুচিত। হয় ৰাজদীপ বাইলুং বৰুৱা, যে ৰোড কমপ্লিট নহ'লে টোলৰ পইচা দিয়াটো অনুচিত বুলি তেখেতে জনাইছে, ঠিক আছে আপুনি যাব পাৰে। আৰু এই ধৰণে বিভিন্ন ধৰণৰ বাহন আহি আছে, এয়া যে হালধীয়া নাম্বাৰ প্লেটৰ বাহন,
তেওঁলোকতো নিশ্চয়কৈ তেওঁলোকে টোল গেটত পইচা দি আহিছে, 65 rupees দিব লাগে এখন গাড়ীয়ে। আৰু মুঠৰ ওপৰত এটাই অভিযোগ দিছিলে ৰাজদীপ যে পথ সম্পূৰ্ণৰূপে নিৰ্মাণ কৰি দিয়াৰ পিছত মাচুল আদায় দিবলৈ টোল গেটত কোনো ধৰণৰ আপত্তি নাই। ৰাজদীপ হয়, মই আকৌ আপোনাৰ কাষলৈ আহিবলৈ যত্ন কৰিম, যদি সম্ভৱ হয় অকণমান সময়ৰ কাৰণে আপুনি তাত থাকক, মই আপোনাক জনাম। কিন্তু এই মুহূৰ্তত নীলোৎপল আমাৰ সৈতে সংযুক্ত হৈ আছে ৰহাৰ পৰা। ৰহাত যিহেতু বিগত সময়ছোৱাত যি ৰণথলীৰ যি পৰিৱেশ আমি দেখিছিলোঁ, সঁচাই ৰণথলীলৈ পৰিণত হৈছিলে ৰহা। নীলোৎপল, আপোনাৰ কাষলৈ আহিছোঁ, যি টোল গেটক লৈ ৰাইজ যথেষ্ট সময়ত তেওঁলোকে প্ৰতিবাদমুখৰ হৈছিল, একে সময়তে কেতবোৰ প্ৰসংগ যে টাউনৰ বা নগৰৰ একেবাৰে কাষত টোল গেট, যিটো আচলতে আইনগতভাৱে সঠিক নহয়, একে সময়তে আমি কেইটামান প্ৰসংগ ওলাই কৰিব নোৱাৰোঁ যে যিসকল লোকে টোল গেটে টোল পাৰ হৈ যাব খুজিব বা টোল দি যাব খুজিব ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত, তেওঁলোকৰ কথা সুকীয়া। কিন্তু তেওঁ বাকী যিসকল এনে লোকো থাকে বা নিয়ম থাকিব লাগে, ব্যৱস্থা থাকিব লাগে যে অন্য বিকল্প পথেৰেও তেওঁলোক যাতে যাব পাৰে, যিসকলে টোল দি যাব নোখোজে, এই ব্যৱস্থাটো থকা বাঞ্ছনীয়। মই এই কথাটো আপোনাৰ পৰা জানিব খুজিছোঁ যে ৰহাৰ ৰাইজে আজিৰ তাৰিখত যদি তাত টোল গেট স্থাপন হয়, এই বিষয়টো কেনেদৰে ল'ব? নিশ্চয়ভাৱে ৰাজদীপ বাইলুং বৰুৱাই, এটা কথা ক'ব লাগিব যে বিগত বছৰত যি টোল গেটক লৈ ৰহাৰ ৰণথলীত যিধৰণৰ আপুনি কোৱাৰ দৰে সঁচাকৈ ৰণথলীলৈ পৰিণত হৈছিলে, অসম জাতিবাদী পৰিষদৰ পৰিষদৰ কৃষকমুক্তি সংগ্ৰাম সমিতিৰ নেতৃত্বত ইয়াত প্ৰতিবাদ সাব্যস্ত হৈছিলে আৰু টোল গেট কেইদিনমানৰ কাৰণে ইয়াত চালু হৈছিলে, যাৰ পিছত ইয়াত বিভিন্ন ধৰণৰ যি দাবী উত্থাপিত হৈছিলে আৰু অৱশেষত টোল গেট কৰ্তৃপক্ষই যি ৰহাৰ যি টোল গেটত নগাঁও জিলাৰ সকলো বাহনৰ বাবে, নগাঁও পঞ্জীয়নভুক্ত সকলো বাহনৰ টোল ফি সম্পূৰ্ণ বিনামূলীয়া কৰি দিছিলে। কিন্তু তাৰপিছত পুনৰ কৃষকমুক্তি সংগ্ৰাম সমিতি আৰু যি যুৱ ছাত্ৰ পৰিষদে ইয়াত আন্দোলন কৰিছিলে আৰু যি তেওঁলোকে যি দাবী উত্থাপন কৰিছিলে তাৰো ভিত্তি আছে, কাৰণ যিহেতু এগৰাকী ইয়াত কৈ যোৱাৰ দৰে এগৰাকী বক্তাই কৈ যোৱাৰ দৰে আমাৰ আলোচনাত যি ফেঞ্চিঙৰ ব্যৱস্থা নাই বা বিভিন্ন ধৰণৰ যি সুবিধা থাকে সেইখিনি সুবিধা থাকিবলৈ সেইখিনি নাই, যাৰ পৰিপ্ৰেক্ষিতত টোলগেটৰ বিৰোধিতা কৰিছিলে তেওঁলোকে। কিন্তু এটা কথা ক'ব লাগিব যে বৰ্তমান সময়ছোৱাত কিন্তু এটা কথা ক'ব লাগিব যে টোলগেট ইয়াত নোহোৱাৰ পিছতেই ৰাষ্ট্ৰীয় ঘাইপথক লৈ যেন হেমাহি কৰিছে ৰাষ্ট্ৰীয় ঘাইপথ কৰ্তৃপক্ষই, কাৰণ যি নগাঁৱৰ পৰা যদি আপুনি ৰহালে, যি নগাঁৱৰ বেবেজিয়াৰ পৰা ডিমৌৰ পৰা যদি ৰহালে যদি আপুনি আহে, তেতিয়াহ'লে আপুনি সম্পূৰ্ণ বাটছোৱাত, সমগ্ৰ বাটছোৱাতে বৰ্তমান দ গাঁতৰ সৃষ্টি হৈছে, যাৰ পৰিপ্ৰেক্ষিতত বৰ্তমান এইটো এটা এক্সপ্ৰেছ হাইৱে বৰ্তমান হৈ থকা নাই। আৰু এটা কথা ক'ব লাগিব যে বৰ্তমান আৰু এটা ইয়াত আন এটা দিশ হৈছে যে যি টোল গেট, ৰহা যি টোল গেট স্থাপন কৰা হৈছিলে, সেই টোল গেটত লৈ পেলাই কিন্তু আন এক কথাও ইয়াত নিহিত হৈ আছে, কাৰণ যি ৰহাৰ স্থানীয় একাংশ যুৱকক ইয়াত নিযুক্তি দিয়া হৈছিলে, যাৰ পৰিপ্ৰেক্ষিতত সেইসকলে কিন্তু টোল গেটৰ সমৰ্থনো কৰিছিলে। গতিকে বৰ্তমান টোলগেটকবিলাক মিশ্ৰিত প্ৰতিক্ৰিয়া আছে। মই এটা কথা ক'ব লাগিব যে ইয়াৰ পৰা 60-70 kilometers দূৰত পুনৰ হোজাই শংকৰনগৰত আন এখন টোলগেটৰ ব্যৱস্থা কৰা হৈছে, যিখন টোলগেট বৰ্তমানলৈকে চালু হোৱা নাই বা টোলগেটখন একেবাৰে জৰাজীৰ্ণ অৱস্থাত আছে। কিন্তু এতিয়ালৈকে সেই টোলগেটখনৰ যি এতিয়ালৈকে বৰ্তমানলৈকে চালু হোৱা নাই, আৰু মই কাৰণ হেমন্তই বৰ্তমান দেখুৱাই আছে মোৰ পিছফালে যে টোলগেট ৰখাৰ বৰ্তমান সম্পূৰ্ণৰূপে বন্ধ হৈ আছে। কেইদিনমানৰ কাৰণে ৰহাৰ টোল গেট চালু হৈছিলে আৰু বিভিন্ন অভিযোগ আছিলে যে যি টোল টেক্স লোৱা হৈছিলে সেই টোল টেক্স নংপুৰ যি টোল গেট, সেই টোল গেট বা বিভিন্ন টোল গেটতকৈ বেছি, আৰু তেওঁলোকে যুক্তি দৰ্শাইছিল যে যিহেতু ইয়াত এটাই টোল গেট আছে গতিকে তেওঁলোকে এই টোল গেটটোৰে তেওঁলোকে টেক্স ল'ব বিচাৰিছে। কিন্তু নগাঁৱৰ পৰা ডিব্ৰুগড়লৈ যি সমগ্ৰ পথছোৱা বৰ্তমানেও অসম্পূৰ্ণ অৱস্থাত আছে, লেহেমীয়া গতিত নিৰ্মাণ হৈ আছে, গতিকে সেই যি ৰাষ্ট্ৰীয় ঘাইপথ তাত টোল লোৱাৰ কোনো প্ৰশ্নই উঠিব নোৱাৰে। বা শিলচৰলৈও যি শিলচৰলৈ যি ধৰণৰ এই যিটো ৰাষ্ট্ৰীয় ঘাইপথ, এই ৰাষ্ট্ৰীয় ঘাইপথটো বৰ্তমানলৈকে সম্পূৰ্ণ হোৱা নাই, যি হাফলং পৰ্যন্ত হাফলঙৰ ওচৰলৈকে অলপমান পথ যোৱাৰ পিছত সম্পূৰ্ণৰূপে হাৰাংগাজত এই পথটো সম্পূৰ্ণভাৱে বিকৃত হৈ আছে, কোনো ধৰণৰ যোৱাৰ ব্যৱস্থা নাই, সম্পূৰ্ণভাৱে কাম বন্ধ হৈ আছে। গতিকে পথটো নিৰ্মাণ সম্পূৰ্ণ নোহোৱাকৈ টোল গেট হোৱাৰ কোনো কথা নাই, কিন্তু টোল গেট নোহোৱাৰ ফলত কিন্তু যি ৰাষ্ট্ৰীয় ঘাইপথ যি নিৰ্মাণ কৰা নাই তেওঁলোকে হেমাহি কৰিছে যে টোল গেট প্ৰসংগটোৱে ৰাইজক চিন্তিত কৰিছে। নীলোৎপল, মই আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ, শেহতীয়া আপুনি যথেষ্টখিনি প্ৰসংগ টানি ধৰিছে আৰু এইখিনি আমি যিহেতু আলোচনাৰ মাজলৈ আনিব লাগিব, মই আপোনাক ধন্যবাদ পৰ্যবেক্ষণ। আৰু পৰ্যবেক্ষণত আমি যিহেতু টোল গেটৰ প্ৰসংগক লৈ আলোচনা কৰিছোঁ যে আপুনি বিভিন্ন কৰ দিয়ে, এতিয়া কথা হৈছে আপোনাৰ ওপৰত আৰু বুজা পৰিব নেকি, এই ধৰণৰ প্ৰসংগ কিছুমান হয়তো আপোনাৰ মনলৈ আহিছে। আপুনি ৰাষ্ট্ৰীয় ঘাইপথ এনেধৰণৰ টোল নিদিয়াকৈ পাৰ হ'ব পাৰিবনে, সেই প্ৰশ্ন যিহেতু আপোনাৰ মনত আছে তাৰ উত্তৰ আমি এই অনুষ্ঠানৰ জৰিয়তে দিয়াৰ এটা চেষ্টা কৰিম। মই আপোনালোকক ব্যক্তিগতভাৱে জনাওঁ যে হায়দৰাবাদৰ পৰা নিজা বাহনেৰে যেতিয়া গুৱাহাটী পৰ্যন্ত আহিছিলোঁ, প্ৰায় 2500 টকাৰ টোল দি মই নিজে আহিছোঁ, আৰু সেই সময়ত
টোল আদায় দিয়ার ক্ষেত্রত বহু ঠাইত কোনো লোকে কোনো আপত্তি করা নাই, যেটা শিলংয়ের ক্ষেত্র আমি দেখিলো বিপুল বর্মনে দেখালে যে যখন আছে বা বর্ণিহাটত টোল গেট, এই বর্ণিহাটর টোল গেটতো কোনো লোকে আপত্তি নকরাকলকে টোল দিয়ে আছে। শিলচর পর্যন্ত যদি বরাক উপত্যকার কোনো লোক গৈছে শিলং হয়ে পথ ভাল বলে কৈছে, টোল দিয়াত আপত্তি নাই বলে কৈছে ব্যক্তিগতভাবে যেটা এই প্রশ্ন সোধা হয়েছিল। ডাক্তার নুমল মুমিনে কেটামান প্রশ্ন উত্তর দিব খুঁজেছিল। মানে প্রথম কথা হয়েছে মানে দুটা রিয়েকশন দিলো, প্রথমতে কৃষক মুক্তি সংগ্রাম সমিতির যাহজাহানে একিউজ করেছে যে ইকনমি বুঝি নাপায় বলে। হয় মানে ইকনমিক্সর ছাত্র নাছিল, মানে মেডিকেল কলেজের চিকিৎসা বিজ্ঞানের ছাত্র আসিল। কিন্তু কথা হয়েছে কি, আপনি কি ইকনমি কথা কৈছে যে বালি দিম, হিল দিম, পাহাড় দিম, কিন্তু আমি সেই ক্ষেত্রে ট্যাক্স নিদো, এনেক একটা অবাস্তব ইকনমি তো মানে বুঝি নাপালো। তেনেকুৱা ধৰণৰ কথা হ'ব নোৱাৰে কোনো ক্ষেত্ৰতে। আৰু আমাৰ ৰছীডালত নাই, অসমৰ পৰা যোৱা নাই নেকি? আমি আমাৰ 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 মাটিত দি পেলাই আমি কি তাৰ পৰা আমি টেক্স নিদিম? এইটো কাৰণে আমি টেক্স নিদিম নেকি ৰাস্তাৰ? সেইটোতো যুক্তি হ'ব নোৱাৰে। আপনি কোথাও মানে একটা মত মানা নাই, লেট মি ফিনিশ, তারপর আপনি কেবল আপনার এই প্রশ্নটার উত্তর নয় নয় উত্তর উত্তর দিব, আপনার উত্তর দিবলে আমি রখি আছো। নয় দুবার বাণিজ্যিক বিরতি রখিল আপনার উত্তর দিবলে। ঠিক আছে, এটা আপনি শিলং কি কয় গুয়াহাটি শিলচর রোড তালে যাবল কারণে চারি জায়গাত পে করেছে কৈছে, আর রাস্তা ভাল হয়েছে বলেছে। আপনাদের চাব শিল গুয়াহাটির যেটা শিলচরলকে রোড অকল জয়ন্তী হিলসলকে ফোর লেন, তারপর ফোর লেন নাই, এইখানে হওয়ার রাস্তাতে তখন চারিটা জায়গা টোল করেছে। আর আমার গুয়াহাটির নগাঁওলকে 122 কিলোমিটার, আর ন্যাশনাল হাইওয়ে যেটা রুল সেইটা মতে 60 কিলোমিটার মূরে মূরে আমার টোল গেট হব লাগে। আর এইটাই একটা কনসেপ্ট, এইখিনিতে কামবিল টোল গেট পয়সা উঠাই পেলে এইখানে মেরামতি করব, ভাল কাম করব। এটা আপনি গুয়াহাটির শিলংলকে যাওয়া রাস্তাটো আর গুয়াহাটির শিলংলকে আর গুয়াহাটির নগাঁও কোন ক্ষেত্রত আপনি বেয়া দেখিছে, কোনখিনি হেৰি দেখিছে? একই সেম জায়গা, কিন্তু শিলংর যাওতে আমি চারি জায়গা টেক্স দি গেছো, আর গুয়াহাটির নগাঁও যাবলে একটা জায়গাত যে দুটা টোল গেট হব লাগে, একটা টোল গেট বনাতে তখনকার হুলস্থুল লাগছে। আর একটা কথা রশিদ আলম ডাঙরিয়া কইছে যে টোল গেট তো সম্ভব নয়, সেটা সম্ভব নহেতর কারণে নহব যে দলের পর আইছে, কারণ তখনকলে এইটো এইটো গেটে লাগে যেটা মানে গুন্ডা টেক্স উঠাই থাকা গেট। আমার সরকার আহিছো অহার লগে লগে 160টা এই গুন্ডা টেক্স লওয়া গেট আমি বন্ধ করে দিছো, তখনকলে সেটা মেইন করক। গতি সেটা জানা উচিত যে কোনকিটা গেট আমি বন্ধ করছো। হয় মানুষ জোর জবরদস্তি করে উঠাই থাকা গেটবিল আমি বন্ধ করছো, সেটা রাইজর সুবিধার কারণে। আর টোল গেট তো লাগবে, আর আমার রাস্তা কমপ্লিট হওয়া নাই। আমি মানিছো যে কিছু যে হারাঙ্গা যাওয়ার কথা কৈছে, ডেফিনেটলি হওয়া নাই, আর কিছু কিছু জায়গা কমপ্লিট হওয়া নাই। হয় এইটার রাস্তা একটা প্রসেস, কন্টিনিউয়াস প্রসেস, যিখিনি একটা এই যেটু হাফলংরপর শিলচর যাওয়ার রাস্তাটো কোর্টর কেস লাগিলে লাগার পিছতে সেটা বন্ধ হল, বন্ধ হয়ে পেলে কিবা এই প্রাইস এসকেলেশন হল, তারপর কন্ট্রাক্টর পলালে, তারপর রি হেরি করে পেলে এটা আকো কাম আরম্ভ হব। এই খুব স্পিডি প্রসেস গিয়ে আছে। আর অসমের এটা আমি ভারতমালাত আমি যেটু বিপুল বর্মন ডাঙরিয়ে কলে যে দবগাঁওরপর আমার ডিমাপুরলকে এইখানে এটা ভারতমালাত ফোর লেন হব, সেটা তো গতি আমি এইখানে ক্ষেত্রে এটা ইস্ট ওয়েস্ট করিডোরের পালে এটা ভারতমালার রাস্তা পাইছো, রাস্তা কমপ্লিট হয়ে গিয়ে থাকবে লাহে লাহে। কিন্তু কথা হয়েছে কি, আমি এই কমপ্লিট অসমের ইমূরপর হিমূরলে সব জায়গাত ফোর লেন কমপ্লিট হলেহে আমি টোল গেটর ট্যাক্স দিন লওয়া কনসেপ্ট নিতান্ত ভুল কনসেপ্ট লোক রক্ষি আছে। এখেতে একটা কথা কলে যেহেতু সরকারক দুখিলে, আগর সরকারক দুখিলে, মই মমিন নাগরে একটা কথা কও, পরিবর্তনকামী সরকার আহার পিছত একটা ন্যাশনাল হাইরোডর নাম কক, কাম চলি থাকা কাম কমপ্লিট করিব পারিছে, এটা কক, এটা কক পারে যদি। আর নগাঁও গুয়াহাটি কমপ্লিট হল না, এটো আগতে হওয়া কেলে হওয়া না, কি করেছে তার পিছত সরকার আহার পিছত কি করেছে? ষাটি কিলোমিটার পিছি পিছি টোল গেটের প্রয়োজন আছে, কিন্তু তার পিছত টোল গেট দিবলে হলে যিখিনি ফেসিলিটি প্রয়োজন আছে সেখানে আপনি নিদিব নাকি? কোন ফেসিলিটি লাগে আপনি? আপনি না জানে যদি কোন ফেসিলিটি লাগে নালাগে, আপনি টয়লেট করুন, রাস্তা রাস্তাটাই ভালো নাই, রাস্তাই ভালো নাই,
এতিয়ালৈ সেই ৰুটটো ঠিক কৰিব পৰা নাই, তাতে চেণ্ডিকেট কৰাইব হৈছে, তাতে এটা যিটো বিষয় চাওক, মই আকৌ কৈছো, এইটো এটা এনে বিষয়, এইটো এনে এটা যিটো বিষয়ক লৈ বিগত সময়ছোৱাত আমি ভয়াৱহ পৰিস্থিতিৰ সন্মুখীন হৈছো। এতিয়া কথা হৈছে তাৰ মাজত আকৌ এই প্ৰসংগটো আহিছে, আমি আমাক ভাল পথ লাগিব, তাত কোনো সন্দেহ নাই, ৰাষ্ট্ৰীয় ঘাইপথ ইষ্ট টু ৱেষ্ট কৰিডৰ নিৰ্মাণ সম্পূৰ্ণ হ'ব লাগিব। আমি যদি উজনি অসমলৈ যাওঁ, নুমলীগড়ৰ পৰা সেই পথছোৱা ৰাষ্ট্ৰীয় ঘাইপথ এতিয়া এই মুহূৰ্তত প্ৰাধিকৰণে যিখিনি কাম কৰি আছে বা এন এইচ আই ডি চি এলে যিখিনি কাম কৰি আছে লেহেমীয়া গতিৰে আগবাঢ়িছে, এইখিনি ত্বৰান্বিত কৰাৰ কাৰণে কোনো পদক্ষেপ বিশেষভাৱে আমাৰ পৰিলক্ষিত হোৱা নাই। দ্বিতীয় কথাটো হ'ল যে কলিয়াবৰ পৰ্যন্ত যিছোৱা পথ নগাঁৱৰ উৰিয়া গাঁৱৰ পৰা যিখিনি পথ ফ'ৰ লেন হ'ব লাগিছিল অতি লেহেমীয়া গতিৰে আগবাঢ়ি আছে, যাক লৈ ৰাইজৰ মনত প্ৰশ্ন। এতিয়া আপুনি চাওক, আপুনি কৈছে যে টোল আপোনালোকে ষ্টাৰ্ট কৰিব খোজে, আৰু বিশেষকৈ আপোনালোকে গুৱাহাটীৰ পৰা যদি নগাঁৱলৈ সেই 127 কিলোমিটাৰ পথ এখন টোল গেটে আছে, আপোনালোকে তাত দুখন বহোৱাৰ যিটো কথা কৈছে যে 60 কিলোমিটাৰ মূৰে মূৰে থাকিব লাগে, কিন্তু এই 127 কিলোমিটাৰ পথ অতিক্ৰম কৰোঁতে মানি লৈছোঁ এখনেই আছে, এতিয়া কোনোবা লোকে তাত টোল দি সেই পথছোৱা ভালদৰে যাব, বাকী পথছোৱাত তেওঁলোকে আকৌ সমস্যাৰ সন্মুখীন হ'ব একেটা ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত, এই কথাখিনি কিমান দূৰ ন্যায়সংগত যুক্তিসংগত? মই এই কথাটো মানুহৰ মনত থকা প্ৰশ্নটো কৈছো, মই একেবাৰে সাধাৰণ, মই আপোনালোকৰ টেকনিকেল কথাবোৰ মই বুজি নোপোৱা ধৰণেই মই সেই প্ৰশ্নটো কৰিছো। নবনীল বৰুৱা ডাঙৰীয়া কিবা এটা ক'ব খুজিছে, গাজকাৰী ডাঙৰীয়া এইটো বিষয়ৰ ষ্টেপ লৈছে, যিখিনি কাম লেহেমীয়া গতিত আছে খুব ক্ষিপ্ৰতাৰে কৰিবলৈ কাৰণে অৰ্ডাৰ দিছে, নহ'লে 4 মাহৰ পিছত চব কণ্ট্ৰেক্টৰৰ ওপৰত একচন ল'বলৈ তেখেতে ব্যৱস্থা ল'ম বুলি অলৰেডি মূল প্ৰসংগতে মই থাকিব খুজিছো। প্ৰথমতে আহোঁ শ্বিলং ৰাস্তাটোত টেক্সটো, যিটো টোল টেক্স, সেইটো এন এইচ এ মই স্পষ্টভাৱে কৈছোঁ অন্যায়ভাৱে লৈছিল। তাৰ কাৰণটো মই কৈছোঁ যে উমছনিঙৰ 11 কিলোমিটাৰ তেওঁলোকে মাটি একুৱায়াৰ নকৰাকৈ, তাত ৰাস্তা জঘন্য আছিল, খুব ভাল ৰাস্তা, তাত হঠাৎ উমছনিঙত 11 কিলোমিটাৰ অতি বেয়া, কিন্তু তেতিয়াও টোল টেক্স তেওঁলোকে লৈ আছিল। পিছত এতিয়া এটা বাইপাছ বনালে উমছনিঙৰ, যিখিনি মানুহে নিদিলে পিছফালে দি এটা উমছনিং গাঁওখন পাৰ হৈ পেলাই বেলেগকৈ বনালে, কিন্তু এন এইচ এয়ে তেতিয়াও পইচা লৈ আছিল, সেইটো এটা কথা, সেইটো তেওঁলোকে স্পষ্টীকৰণ আজিলৈকে দিয়া নাই। দ্বিতীয় কথা, এই টোল টেক্সেৰে কিন্তু ৰাস্তা নিৰ্মাণ নহয়, ৰাস্তাৰ মেইনটেনেঞ্চ, সেইটোৱে তেনেস্থলত টোল টেক্স নোহোৱাৰ কাৰণে আমি উজনি অসমৰ এতিয়া ৰাস্তা বনাব পৰা নাই, সেইটো এটা অদ্ভুত যুক্তি। আৰু আজি কি কয়, অসম চৰকাৰ গঠন হোৱা, এই সোণোৱাল চৰকাৰ গঠন হোৱা ইমান বছৰ হ'ল, এৰিয়ে এইটো কি কয় গাডকাৰী ডাঙৰীয়াই এটা টাৰ্ম কমপ্লিট কৰিলে, তাৰপিছত এতিয়া 4 মাহৰ কথাটো কৈছে, ইমান দিনে তেখেতে গম পোৱা নাছিল নেকি? 3 নম্বৰ কথা হৈছে যে পইচা দিলেহে ৰাস্তা ভাল হ'ব, এই কথাটোত মই এটা বস্তু উনুকিয়াই দিব খুজিছোঁ যে কলিয়া ভোমোৰা ব্ৰিজত আজি যুগ যুগ ধৰি পইচা লৈ আছে, তাৰ ৰাস্তাটোৰ অৱস্থা কি, কোনোবাই সেইটো বিষয়ে কেতিয়াবা মাত মাতিছেনে? তাৰমানে পইচা দিলেই যে ভাল হ'ব সেইটো কথা নহয়, সেই কথাটো কলিয়া ভোমোৰা দলঙত পইচা লোৱাখিনিয়ে গম পাই আছে। বাকী কথা হ'ল যে এই টোল গেটত অকল ৰাস্তা মেইনটেনেঞ্চেই নহয়, তেওঁলোকৰ দায়িত্ব আছে, মই যিখিনি আগতে কৈছিলোঁ যে এম্বুলেঞ্চ থাকিব লাগিব, আৰু এটা ডাঙৰ কথা আছে যে সেইখিনিত মানে কি হৈছে, কোনো ডিপাৰ্টমেণ্টৰ কোঅৰ্ডিনেশ্যন নাই, এন এইচ এয়াই কৈ দিব যে সেইটোতো আমাৰ দায়িত্ব নহয় পুলিচৰ দায়িত্ব, আপুনি টেক্স দি পেলাই যেতিয়া টোল টেক্স দি পেলাই গাড়ীখন চলাব, আপুনি নিশ্চিন্ত মনে, যিহেতু ওৱান ডাইৰেকশ্যন ড্ৰাইভিং, আপুনি নিশ্চিন্ত মনে এটা স্পীডত চলাব পাব লাগে, কিন্তু আপুনি নোৱাৰে, কাৰণ হয় আগত গৰু আহিব, নহয় উল্টা চাইডৰ পৰা গাড়ী আহে, সেইটো নিয়ন্ত্ৰণ নাই, তেওঁলোকৰ ওপৰত আচলতে এটেম্পটো মাৰ্ডাৰৰ কেছ হ'ব লাগে, কাৰণ তেওঁলোকে আহে বা ট্ৰাক লে বাইট নেৰাখি পেলাই মাজত পাৰ্ক কৰি থৈ দিয়ে, ৰাতি আপুনি যেতিয়া প্ৰায় দুৰ্ঘটনা হয়, আপুনি দেখিব আমাৰ শিল্পীবিলাক ৰাতি ভ্ৰাম্যমানত নাটক কৰি আহি পেলাই প্ৰায় ট্ৰাকত মাৰি এক্সিডেণ্ট হৈছে, কিয়, কাৰণ ট্ৰাকখন ৰাস্তাৰ মাজত বা ছাইডত এনেকুৱাকে পাৰ্ক কৰি থয় যে লেনত, ড্ৰাইভিং লেনত পাৰ্ক কৰি থয়, তেওঁলোকৰ দায়িত্ব লে বাইট ৰাখা, সেইবিলাক
এন এইচ এআই হয়তো ক'ব যে আমাৰতো পুলিচিঙৰ পৰা নাই, কিন্তু সেইটো চৰকাৰৰ সামগ্ৰিক দায়িত্বৰ ভিতৰত। চৰকাৰৰ কাম অকল টোল টেক্সটো লোৱাটোৱে নহয়। আৰু যিটো কথা কৈছে যে ৰহাৰ টোলগেটখন, ৰহাৰ টোলগেটখন কৃষক মুক্তিয়ে দুবাৰ বন্ধ কৰিছিল, এবাৰ কংগ্ৰেছ চৰকাৰৰ দিনত, এবাৰ বিজেপি চৰকাৰৰ দিনত। কিন্তু দ্বিতীয়বাৰ বন্ধ কৰোঁতে এটা কথা মনত ৰাখিব, সেইখন বন্ধ কৰাইছিল অকল কৃষক মুক্তি বা অজা যুচাপই নহয়, তাত নগাঁও ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে আচলতে এজন বুটকৰ শ্বাহজাহানে মনত আছে যে এজন এ ডি চি আহি তেওঁৱেই সেইটো বন্ধ কৰি দিছিল, কাৰণ অখিল গগৈ ডাঙৰীয়াই সেইটো প্ৰমাণ কৰিব পাৰিছিল যে সেইখনৰ স্থিতিটোৱে আচলতে আইন বিৰোধিতা, যিটো স্থানত আছে তাৰ হ'বই নোৱাৰে। আৰু নগাঁৱৰ যিটো জিলা কি কয় প্ৰশাসনে মানি ল'বলৈ বাধ্য হৈছিল, তেনেকেই নাইকিয়া হৈছিল। এতিয়া কথা হ'ল সকলো কথাতে অখিল গগৈ দাঁড়িত গৈ বোকা লাগিছে, বা অখিল গগৈ আন্দোলনকাৰী ইত্যাদি তুচ্ছ তাচ্ছিল্য কৰি থকাবিলাকে, কিন্তু অখিল গগৈয়ে যেতিয়া টোল টেক্স নাইকিয়া কৰে তেতিয়া অখিলক মনে মনে হ'লে এটা ধন্যবাদ দিয়ে। এতিয়া তেওঁলোকৰ স্থিতি কি হ'ব মই জানিবলৈ উদগ্ৰীব। হয়, মই আৰু কথা পাতিম, মই আহিম, শ্বাহজাহান আহিম। মই এটা বাণিজ্যিক বিৰতি লৈছো, বাণিজ্যিক বিৰতি লোৱাৰ যিহেতু সময় হৈছে, মই বাণিজ্যিক বিৰতি এটা লৈ লৈছো, তাৰপিছতো আমাৰ এই আলোচনা অব্যাহত থাকিব। টোল কিমান জৰুৰী আৰু নীতিগতভাৱে আমি কিমান দূৰ নিজৰ কামখিনি সমাধা কৰিছো, কাৰণ মই কৈছো যে পি ডব্লিউ ডিৰ এটা দায়িত্ব আছে যে তেওঁলোকে ৰাষ্ট্ৰীয় ঘাইপথৰ কাষে কাষে চৰকাৰীভাৱে যিসমূহ ৱে' ব্ৰিজ থাকিব লাগে, এই ৱে' ব্ৰিজ আজিলৈ নাই। আমি গুৰুত্ব দি আছো ক'ত, বিষয়টো কোনফালে লৈ যাব খোজা হৈছে, এই সকলো আলোচনা যিহেতু আজি হ'ব আলোচনা আমি কৰিম। টোল গেটক লৈ আমি আলোচনা কৰি আছো যে টোল গেট এতিয়া পুনৰ আনিব খোজা হৈছে, আৰু একে সময়তে এই কথাটো আমি আপোনালোকক জনাব খুজিছোঁ যে টোল গেটৰ ক্ষেত্ৰত কিছুমান নিয়ম নীতি বন্ধা থাকে, আৰু সেই নিয়ম নীতিখিনি পালন যিহেতু কৰা হোৱা নাই, বিশেষকৈ যদি ৰহাৰ টোল গেটৰ প্ৰসংগটো আমি উত্থাপন কৰোঁ, আৰু বিজনীত কি হৈছিলে সেই কথাও আপোনালোকে জানে। মই এই মুহূৰ্তত পুনৰ যদি সম্ভৱ হয় বিপুল বৰ্মন আমাৰ সৈতে সংযুক্ত হৈ আছে নেকি, যদি বিপুল বৰ্মন সংযুক্ত হৈ আছে মই তেখেতৰ কাষলৈ যাবলৈ চেষ্টা কৰিম, আৰু যদিহে নাই মই শ্বাহজাহানৰ কাষলৈ আহিব খুজিছোঁ। শ্বাহজাহানে এটা প্ৰসংগ উত্থাপন কৰিব খুজিছে, মই খুব চমুকৈ বিষয়সমূহ আমি বস্তুনিষ্ঠভাৱে যিহেতু আলোচনা কৰিছোঁ, মই একেবাৰে আপুনি যিটো বিষয় পোনপটীয়াকৈ উপস্থাপন কৰিলে মই ভাল পাম। আপুনি কৈছে যে কেতবোৰ নিয়ম নীতি বা যিখিনি কি কি সাধন থাকিব লাগে সেইখিনি বিষয়ে আপুনি উত্থাপন কৰিব খুজিছে। মই স্পষ্টভাৱে নোমল মমিন ডাঙৰীয়াক এটা কথা সুধিব বিচাৰিছোঁ যে আপুনি অলপ আগতে সুধিছিলে যে কি কি ফেচিলিটি লাগে, সুধিব বিচাৰিছোঁ যে কি কি ফেচিলিটি এই মুহূৰ্তত আছে, কাৰণ নিয়ম মতে সেইটো মই বনোৱাই কোৱা কথা নহয় বা আমি মনে সজোৱা কথা নহয় যে আপোনাৰ য'ত টোল গেট থাকিব তাত আপোনাৰ জিৰণি চৰাৰ ব্যৱস্থা থাকিব লাগিব, তাত টয়লেটৰ ব্যৱস্থা থাকিব লাগিব, তাত চি চি টিভি কেমেৰা থাকিব লাগিব, তাত লেবাৰ ব্যৱস্থা থাকিব লাগিব যাতে আপোনাৰ তাত ট্ৰাকবিলাক গ'লে যানজঁটৰ ব্যৱস্থা নহয়, আৰু ডক্টৰ নবনীল বৰুৱাই কোৱাৰ নিচিনাকৈ যাতে য'ত দুৰ্ঘটনাৰ সম্ভাৱনাবিলাক নাথাকে। আমি ক'ব বিচাৰি সুধিব বিচাৰিছোঁ যে ডিভাইডাৰবিলাকত গছপুলি ৰোৱা কামবিলাক কিমান শতাংশ সম্পূৰ্ণ হৈছে, আমি সুধিব বিচাৰিছোঁ যে উন্মুক্ত ৰাস্তাবিলাকত ফেঞ্চিং বনোৱাৰ কাম কিমান দূৰ কমপ্লিট হৈছে, গোটেই ৰাস্তাবিলাকৰ কামবিলাকতো সম্পূৰ্ণ হোৱা নাই, যিধৰণৰ ফেচিলিটি জনগণে পাব লাগিছিলে সেই অনুপাতে একোৱেই পোৱা নাই, তাৰপিছতো আপোনালোকে বাধ্যতামূলকভাৱে টোল টেক্স দিলেহে আপোনাৰ ৰাস্তা ঘাটৰ কাম হ'ব বুলি আপোনালোকে এই কথাটো কৈছে। আমি ক'ব বিচাৰিছোঁ এই গোটেই কথাটো কল্যাণকামী ৰাষ্ট্ৰৰ যিটো আপোনাৰ কল্যাণকামী চৰিত্ৰ আৰু ৱেলফেয়াৰ ইকনমিৰ গোটেই ধাৰণাটোৰ সলনি জনগণৰ ওপৰত নতুন ধৰণে এটা শোষণৰ বাট মোকলাই দিয়া হৈছে। আমি ক'ব বিচাৰিছোঁ ৰাস্তা এখনেৰে যেতিয়া অকল আপোনাৰ ধনী মানুহবিলাক বা গাড়ীবিলাক বা ট্ৰাকবিলাকেই আপোনাৰ চলাচল নকৰে, ই আমাৰ স্থানীয় অৰ্থনীতিটোত কেনেকুৱা প্ৰভাৱ পেলায়। আজিৰ তাৰিখত যদি আপোনাৰ ছয় সাত জেগাত আপোনাৰ টোল টেক্স দি যাব লগা হয় তেনেহ'লে একজন মানুহৰ যিহেতু তেওঁৰ ক্ৰয় ক্ষমতাও বঢ়া নাই, তেওঁৰ ইনকামো বঢ়া নাই, তেওঁৰ পকেটৰ পইচা আপোনাৰ বেছিকৈ খৰচ হয়, যাতায়াতৰ খৰচটো বাঢ়ি যায়, আৰু যাতায়াতৰ খৰচটো বাঢ়ি যোৱাৰ লগে লগে মূল্যবৃদ্ধিয়ে এক সাংঘাতিক ৰূপ ধাৰণ কৰে, আৰু মূল্যবৃদ্ধিটো বাঢ়ি যোৱাৰ লগে লগে গোটেই স্থানীয় অৰ্থনীতিটোত ইয়াৰ এটা বেয়া প্ৰভাৱ পৰে। এই গোটেইবিলাক দিশ চালি জাৰি নোচোৱাকৈ কেৱল টেক্স উঠাব লাগে, টেক্স উঠাব লাগে এই ধৰণৰ এটা মতবাদৰ বশৱৰ্তী হয়। আপোনালোকে আগবঢ়াৰ কাৰণে আপোনালোকে চাওক এই গোটেই টেক্স উঠাম টেক্স উঠাম এই ধৰণৰ খদমদম লগাই ৰহাৰ টোল গেটটোৰ ক্ষেত্ৰত আমি স্পষ্টভাৱে দেখিছোঁ যে কোনো হোমৱৰ্ক নোহোৱাকৈ গোটেই কথাবিলাক ভালকৈ চালি জাৰি নোহোৱাকৈ য'ত নেশ্যনেল হাইৱে ৰুলছ 2008 তাত 8 নম্বৰ ধাৰাত স্পষ্টভাৱে উল্লেখ আছে যে টাউন এৰিয়া বা আপোনাৰ মিউনিচিপেলিটি এৰিয়াৰ ভিতৰত
আপনার কোনো ধরনের টোল গেট আইনসম্মতভাবে হবই নয় তেনে একটা অবস্থা জহার 7 নং ওয়ার্ডত রহার টোল গেট বনাইছে। এই কথাবিল কি বুঝাইছে যে এইলোক কোনো কামর ক্ষেত্রতে সিনসিয়ার নয়, অকল কেনেকে জনগণের উপর করার বোঝা বোঝায় কেনেকে শোষণ করব পারে, মূল কল্যাণকারী অর্থনীতিটির আগবাড়ি গিয়ে কেনেকে একটা ক্যাপিটালিস্ট ইকোনমি আরম্ভ করব পারে আর জনগণের উপর নতুন শোষণের নীতিবিল কেনেকে এপ্লাই করব পারে এইবিল কারণে দায়বদ্ধ, জনগণের কল্যাণের প্রতি দায়বদ্ধ নয়, সিরিয়াস নয়। হয় মই আহিম, মই দুগৰাকীকৈ বিধায়ক আছে আৰু মই আপোনালোকে ফেন্সিংৰ কথা কৈছে, আপুনি নেশ্যনেল হাইৱে ইণ্ডিয়াৰ কত কত গৈছে টোল গেট থাকা জায়গা ফেন্সিং মোক দেখুৱাই দিয়কচোন কত আছে। আপনি গোটেই চাও হারাঙ্গ যে আপনি ডিমা তার মানে আপনি জ্বলাই বন্ধ করেছিল না আমার যুক্তির উত্তর দিব মিনিট নবনীত বৰা ডাঙৰীয়া আছে, এক মিনিট মমিন ডাঙরিয়া টোল গেট অবৈধ হয় নাই উত্তর দিব নারণে বন্ধ হয়েছে আপনি করে আছে একই কথা কে দুইজনকে অকনমান সময় আপনাদের ধৈর্য দিব মই করিম আপনি করব নালাগে মই করিম আপনিও আপনার কথাখিনি দাঙিছে তেখেতে দাঙি ধরেছে এক মিনিট মোৰ আৰু ইয়াত বাকী অতিথিসকল আছে তেওঁলোকৰ পৰা সকলো দিশ আমি চালি জাৰি চাব লাগিব যে মই কোৱা নাই মই ইয়াত একেবাৰে যদি একেবাৰে নিৰপেক্ষ অৱস্থানত মই আছোঁ
গতি আপনাদের মোক সুযোগ দিব লাগিব যে কথাখিনি দুটা পক্ষর কথা জনতায়ও জানিব লাগিব যে আপনাদের বিরোধিতা কি কারণে করেছে সেটাও জানিছে তেওঁলোকে সমর্থন কি করব খুঁজিছে কিয় করব খুঁজিছে সেটাও জনতায় গম পাইছে কিন্তু তার মাজতে আমি যেহেতু কেবাগৰাকী ব্যক্তিক ইয়ালে আমন্ত্রণ জনাইছো মই নবনীল বৰুৱা ডাঙৰীয়াই যথেষ্টখিনি লিখা মেলা কৰিছে আগত আপত্তি বহু ক্ষেত্ৰত দৰ্শাইছে অৰ্থাৎ এই মুহূৰ্তত এই পৰিস্থিতিত তেখেত টোলগেটৰ বিৰোধী আজি তাৰিখ হয় আৰু নবনীত বৰুৱা ডাঙৰীয়া আছে তেখেতে খুব সূক্ষ্মভাৱে পৰ্যবেক্ষণ কৰি কেইটামান দিশ আমাৰ আগত দাঙি ধৰিছে মই সেইকাৰণে তেখেতৰ কাষলৈ যাবলৈ চেষ্টা কৰি আছিলোঁ আপোনালোকে ঠিক আছে সৰবভাৱে আপোনালোকে আপত্তি কৰিছে আপোনালোকে এই ক্ষেত্ৰত সমৰ্থন আগবঢ়াইছে মই নবনীত বৰুৱা ডাঙৰীয়া আপোনাৰ কাষলৈ আহিব খুজিছোঁ এই যিটো বিষয় এই বিষয়টোত মই যিটো প্ৰশ্ন তেখেতৰ আগতো উত্থাপন কৰিছিলোঁ যে আমি 127 কিলোমিটাৰ পথ মসৃণ কৰি দিলোঁ সুন্দৰভাৱে এক পথ ফ'ৰ লেন আৰু আমি তাৰে অহা যোৱা কৰি আছোঁ আৰু তেখেতে কৈছে যে নিয়ম অনুসৰি 60 কিলোমিটাৰ মূৰে মূৰে থাকিব লাগে টোলগেট নাই 127 কিলোমিটাৰত আমি এখনেই পাইছোঁ তাৰপিছত যদি ডবকাৰ পথৰ ফালে যাওঁ শংকৰদেৱ নগৰত আৰু এখন স্থাপন হোৱাৰ কথা আছিল সেইখন নহ'লগৈ এই 127 কিলোমিটাৰ যাওঁতে যে আমি ইয়াত টকা দি যাব লাগে তাৰ পিছৰ যিটো ঘাইপথ হ'ব সেইটোৰ অৱস্থা আজিৰ তাৰিখততো থৈ বছ মই সেইকাৰণে কৈছোঁ 127 কিলোমিটাৰ পাৰ হ'লোঁ বুলিয়ে আমি টোল দিব লাগিব নেকি তেনেধৰণৰ কাৰণ বাকীখিনি অৱস্থা যিহেতু ভাল নহয় সেইটো কিবা বিশেষ নিয়ম আছে নেকি এই 127 কিলোমিটাৰটো টোল ল'ব পাৰে নেকি মই সেইটো কথাই জানিব খুজিছোঁ মানে চাওক আজি আকৌ টোলৰ যিটো কনচেপ্ট সেই কনচেপ্টটোত কি হয় যে আজি টোলটো কিয় উঠায় আজি অকল মেইনটেনেন্সৰ কাৰণে নহয় যে যদি আগতে চৰকাৰে যেতিয়া বনাইছিল তেওঁলোকে টোলটো উঠাই পেলাই মেইনটেনেন্সৰ কাৰণে ইউজ কৰা বুলি কৈছিলে কিন্তু টোলৰ যিটো কনচেপ্ট এতিয়া যিটো ভাৰত চৰকাৰে ডাঙৰভাৱে চাৰিওফালে এডপ্ট কৰিছে যে চৰকাৰৰ পইচা দি পেলাই অকল ইমান ইনফ্ৰাষ্ট্ৰাকচাৰ ক্ৰিয়েট কৰিব নোৱাৰে এইটো আজি এইটো বুলি নহয় এয়াৰপৰ্টছবিলাকো প্ৰাইভেটাইজ কৰি আছেতো গতিকে আজি আল্টিমেটলি যিটো ছ'চিয়েল ইনফ্ৰাষ্ট্ৰাকচাৰ বা আমাৰ যিটো মানে দেশৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ক্ৰিয়েশ্যনত প্ৰাইভেট ছেক্টৰ পাৰ্টিচিপেশ্যন কম্পালচৰী নহ'লে চৰকাৰৰ হাতত ইমান পইচা নাই যে যিটো ৰেটত ইনফ্ৰাষ্ট্ৰাকচাৰ বনাব লাগে সিমানখিনি বনাবৰ কাৰণে চ' প্ৰাইভেট ছেক্টৰ যদি সোমায় আজি এটা চিম্পল কথা আজি যদি এটা কোম্পানী বা এজন প্ৰাইভেট এণ্টাৰপ্ৰেনৰে যদি এটা ৰাস্তা বনায় তেওঁতো তাৰ পৰা ৰিটাৰ্ণ বিচাৰিব তেওঁতো পইচা লগাবতো তেওঁ বেংকৰ পৰা লোন ল'ব বেংকে তেওঁৰ পৰা 11%, 10%, 12% ৰেট অফ ইণ্টাৰেষ্ট ল'ব তেওঁ যিটো তাত খৰচ হ'ব সেইটোৰ ৰিটাৰ্ণ আহিবৰ কাৰণে তেওঁ তাৰ পৰা এটা ৰিটাৰ্ণ বিচাৰিব নহ'লে তেওঁ কিয় ইনভেষ্টমেণ্ট কৰিব সেই ইনভেষ্টমেণ্টটো ৰিকভাৰ কৰিবৰ কাৰণে টোল টেক্সৰ কনচেপ্টটো যুক্তিসংগত হবনে তেওঁলোকে উঠাব খোজাটো যুক্তিসংগত যদি তেওঁলোকে ইনভেষ্ট কৰিছে তেওঁৰ যদি তেওঁৰ ইনভেষ্টমেণ্ট স্কোপটো যদি 127 কিলোমিটাৰ এক্সাম্পল এইটোতো নহয় বাৰু 127 কিলোমিটাৰ যদি তেওঁ ইনভেষ্টমেণ্ট কৰিছে তেওঁৰ কাৰণে সেই 127 কিলোমিটাৰ পইচাটো তেওঁ ৰিকভাৰ কৰিব লাগিব তো 30 বছৰ সেইকাৰণে তেওঁ সেইখিনি কাৰণে তেওঁ টোল উঠাব নেক্সট ৰাস্তাটো নেক্সট যোনে বনাব সেইটো তেওঁলোকে টোল উঠাব আৰু যদি নাই বনোৱা তাৰ টোল নুঠে চ' আজি এই ইউজেন্স ফি যিটো কনচেপ্ট আমি আমাৰ চাওক ময়ো টোল দিব পাওঁ ময়ো ৰহাদি পাৰ হৈ গ'লে মানে এবাৰ কওঁ যে উখিলে ভালেই কাম কৰিলে হা পইচা দিব নালাগে সঁচা কথা কিন্তু আমি সকলোৱে বেয়া পাওঁ কোনেনো কৰ দিব পাৰি ৱৰ্ল্ডত কোনেও ভাল নাপায় কিন্তু আমি একচেপ্ট কৰিব লাগিব যে আমি যদি আগবাঢ়ি যাব লাগে এটা ইউজেন্স ফি কনচেপ্ট বা যিটো কণ্ট্ৰিবিউচন দেশৰ কাৰণে ঠিক আছে কৰাপশ্যন আছে চিণ্ডিকেট আছে চব আছে সেইবিলাক এটা ডিফাৰেণ্ট চেপ্টাৰ তাৰ কাৰণে আমি ল এনফৰ্চমেণ্ট এজেঞ্চিজ থাকিব লাগিব কৰাপশ্যনটো দূৰ কৰাটো আছে আপোনাৰ তাৰ লগত আমি ইনফ্ৰাষ্ট্ৰাকচাৰ ইউজেন্স ফি নিদিয়া কথাটো নাহে আমি ব্ৰডলি চাব লাগিব কথাটো তো যদি 127 কিলোমিটাৰ এটা কোম্পানীয়ে ইনভেষ্টমেণ্ট কৰিছে সেই 127 কিলোমিটাৰ তেওঁ পইচাটো উঠাব নেক্সটটো বেলেগে কৰিব আৰু যদি নেক্সটখিনি বনোৱা নাই সেইটো চৰকাৰৰ প্ৰব্লেম যে নেক্সটখিনি কিয় বনোৱা নাই যে সেইখিনি সোনকালে বনাব লাগে বা কণ্ট্ৰেক্টৰ যাক কাম দিছে তেওঁলোকে আজি অসমত প্ৰব্লেমটো কি হৈছে আমি যিবোৰ ৰাস্তা দেখা পাই আছোঁ মেক্সিমামৰ ৰাস্তাবিলাক কাম এলটমেণ্ট হৈছে কিন্তু কোম্পানীবিলাকে এক্সিকিউশ্যন কৰিব পৰা নাই সেইটো এটা বেলেগ চেপ্টাৰ যে তেওঁলোকে কিয় এক্সিকিউশ্যন কৰিব পৰা নাই তেওঁলোকৰ বেংক ফাণ্ডিং পোৱা নাই তেওঁলোকে বেছি কাম লৈছে কেপাচিটিতকৈ সেইকাৰণে তেওঁলোকৰ আজি বহুতৰ কাম কেঞ্চেলো হৈছে কিন্তু যেতিয়া এটা নেক্সট ৰাস্তা নেক্সট 100 কিলোমিটাৰ বা 60 কিলোমিটাৰ বনাব সেই কোম্পানীটোৱে যদি এইটো মডেলত বনায় যিটো য'ত তেওঁলোকে ইনভেষ্টমেণ্ট কৰে তেতিয়া তেওঁলোকে ডেফিনেটলি বিচাৰিব টোল উঠোৱাটো নহ'লে তেওঁলোকে ইনভেষ্টমেণ্টটো কিয় কৰিব কিন্তু একে সময়তে আমাৰ ইকনমিটো আমি চাব লাগিব যে যিসকল লোকে কৰ দিব বাকী ৰাজ্য মহাৰাষ্ট্ৰ প্ৰসংগটো গুজৰাটৰ প্ৰসংগটোৰ লগত আমি অসমখনক তুলনা কৰিব নোৱাৰো কিন্তু আজি আপুনি তুলনা কৰিব নোৱাৰো বুলি আমি সদায় পিছ পৰি থাকিম নেকি আজি তেওঁলোক আমাৰ কিমান আগবাঢ়ি গুচি গৈছে স্পষ্টীকৰণ মই দিব খুজিছো গতিকে তাত কি হয় যে আপুনি তাত ইয়াত এটা ডেফিনেটলি ইনফ্লেশ কষ্ট কেস্কেডিং এফেক্ট এটা আহিব আজি এখন চব্জি অনা ট্ৰাক এখন যেতিয়া আহিব তেওঁ যদি টোল দিব লাগে সেই চব্জিখিনিৰ দাম বাঢ়ি যাব তো সেই
সেইটো ডেফিনেটলি এটা কেস্কেটিং ইফেক্ট আছে ইনফ্লেশ্যনৰ ওপৰত, কিন্তু নহ'লে ইনফ্ৰাষ্ট্ৰাকচাৰটো ক্ৰিয়েট নহ'বতো। আজি আমি যদি ইনফ্ৰাষ্ট্ৰাকচাৰটো ক্ৰিয়েট নহয় তাৰ আকৌ এটা বেলেগ কষ্ট আছে, ৰাস্তা ভাঙা চিঙা ৰাস্তাৰ মাজেদি এখন ট্ৰাক আহে তেওঁৰ আকৌ বেলেগ কষ্ট আহিব, যিটো স্মুথ মুভমেণ্ট আছে। আজি ৰাজদীপ বাইলুংগৰ এটা ক্লেৰিফিকেশ্যন দিব খুজিছো যে এন এইচ এ আই কিন্তু প্ৰফিট মেকিং বডি নহয়, তেওঁলোকক চৰকাৰে পইচা দিছে আৰু এই যে টোলে ডেইলি তেওঁলোকে চৰকাৰক দি দিয়ে, তেওঁলোক প্ৰফিট মেকিং বডি বুলি মানে ইউজেন্স ফিজ প্ৰাইভেট আৰু এন এইচ এক একাকাৰ কৰাটো অলপ আমাৰ ভুল হ'ব। হয় নিশ্চয় মই কথা পাতিম, এটা কথা মনত পৰিছে নৰেন্দ্ৰ মোদীৰ এটা সাক্ষাৎকাৰ যে কল বেপাৰীৰ কাৰণে তেখেতে গুজৰাটত পথ মসৃণ হোৱাটো বিচাৰিছিল, যাতে আপুনি যিটো প্ৰসংগত আনিছে যে আমি লৈ যাওঁ যেতিয়া ঠেকেচা খায় কল বেয়া হয় আৰু সেইকাৰণে কল বেপাৰীৰ দাবীত কলৰ কাৰণে পথ নিৰ্মাণ হৈছিল কল বেপাৰীৰ কাৰণে। গতিকে এনেধৰণৰ কথা কিছুমানো আছে আৰু তাৰপিছত আমি তলৰ প্ৰসংগ যে আমি এটা দিশ যদি চাওঁ আন এটা দিশে আমাৰ সন্মুখত সমস্যা হৈ থিয় দিয়ে, আন এটা দিশ যদি চাওঁ আন তৃতীয়টো সমস্যা আমাৰ সন্মুখত থিয় দিয়ে। এই সমস্যাৰ মাজত আমি আছোঁ, টোল দিম নে নিদিম, শ্বিলঙলৈ গ'লে দি ভাল পাওঁ, অসমত দি বেয়া পাওঁ, আৰু অসমত যেতিয়া দিবলৈ হয় ইয়াৰ পৰিস্থিতি কিছু সুকীয়া হয়। এই সকলোখিনি কথা আমি পুংখানুপুংখকৈ যিহেতু আলোচনা কৰিছোঁ, পৰ্যবেক্ষণ আমি কৰি আছোঁ টোল গেটৰ ওপৰত, যে টোল গেট ইতিমধ্যে আপোনালোকে গম পায় যে বিজনীৰ দহলাপাৰাত যিখন টোল গেট আছিল লণ্ডবন্ধ হৈছিল আৰু তাৰপিছত ৰহাৰ যিখন টোল গেট, আৰু এই টোল গেটক লৈ উত্তপ্ত পৰিস্থিতিৰ বহুবাৰ সূচনা হৈছে। এতিয়া মই সেই প্ৰসংগটো যে আমি টোল দিম নে নিদিম, আমাক ঘাইপথৰ লগত আমি আপোচ কৰিব লাগিব নি এই টোলক লৈ, এই কথাটো, কাৰণ আমাৰ ঘাইপথসমূহৰ অৱস্থা আজি শোচনীয়। উজনিৰ পৰা নামনিলৈ আপুনি যদি যায় পথৰ অৱস্থা দেখিলে আপোনাৰ চকু পানী ওলাব। কোকৰাঝাৰৰ কথা, পাটাচাৰকুচিৰ যি প্ৰসংগ আমি উত্থাপন কৰিছোঁ বা শ্বাহজাহানেও যিটো বিষয়ে উত্থাপন কৰিছে, এই পথসমূহেদি গ'লে আপোনাৰ টোল দিবলৈ কিন্তু মন নাযাব। কিন্তু আজিৰ তাৰিখত যদি আপুনি শ্বিলং হৈ আপুনি শিলচৰলৈ যায় আপুনি চাৰি ঠাইত টোল দিব লাগিব আৰু পথৰ অৱস্থা যথেষ্ট আগতকৈ ভাল হৈছে বুলি তাৰ লোকসকলে ক'ব খোজে যিসকলে এই পথছোৱাত অহা যোৱা কৰে। এতিয়া এই মুহূৰ্তত আমাৰ কাৰণে ডাঙৰ প্ৰশ্নটো হৈছে যে পথ ৰাষ্ট্ৰীয় ঘাইপথৰ এই তথৈবচ অৱস্থাৰ মাজত আমি টোল দিম নে নিদিম, টোল গেট আৰম্ভ হ'বলৈ দিম নে নিদিম, সেই প্ৰশ্নটোহে মূল প্ৰশ্ন। মই এই বিষয়টো সন্দৰ্ভত যিহেতু কংগ্ৰেছৰ বিধায়কগৰাকী আছে এ কে ৰচিতালন ডাঙৰীয়া, মই আপোনাৰ কাষলৈ আহিছোঁ। আমি অন্য প্ৰসংগ আমি দেখিছোঁ যে অন্য প্ৰসংগৰ ক্ষেত্ৰতো আপুনি কৈছে যে এখন দলং প্ৰায় ভয়ানক অৱস্থা দুধনৈৰ ওচৰত আৰু সেইখনৰ কাৰণে যিটো বিকল্প পথ তাত এই বিকল্প পথটোক লৈ এটা নতুন খেল আৰম্ভ হৈছে, সেইটো এটা তেখেতেও কৈছে যদি আছে অভিযোগ আপোনালোকে দিয়ক আৰু দৰকাৰ হ'লে বিধানসভাৰ মজিয়াতো এনেধৰণৰ প্ৰসংগসমূহ টানক। কিন্তু মই আজি এই বিষয়টোৰ ক্ষেত্ৰতে এই আওতাটোতে থাকিব খুজিছোঁ যে টোল গেট, মই আপোনাৰ কাষলৈ সেই প্ৰশ্নটো লৈ আহিব খুজিছোঁ যে এতিয়া টোল আমি দিম নে নিদিম আৰু যদি দিব লগা হয় কি কণ্ডিশ্যন থাকিব? একচুৱেলি কণ্ডিশ্যনটো হয় টোলটো আমি গেটটো গ'লে আমি যেতিয়া টেক্সটো দিম বা গাড়ীৰ বাবদ টকা এটা দিম আমাৰ মনত কষ্ট পাব নালাগে, যাতে আমি ইচ্ছা কৰিয়ে দিওঁ। গতিকে এনেকুৱা এটা পৰিৱেশ কৰিব লাগে আমাৰ যিখিনি গাইডলাইন আছে টোল গেট দিবৰ কাৰণে সেইখিনি জানি মেইনটেইন কৰোঁ, যিখিনি ফেচিলিটি আছে যাতে আমি সেইখিনি কৰোঁ। এতিয়া ৰাস্তাটো যেতিয়া যাম, ৰাস্তাটো যেতিয়া ভাল হ'ব, নানান ধৰণৰ ফেচিলিটি থাকিব, তেতিয়া মানুহজনে ইচ্ছা কৰিয়ে, ড্ৰাইভাৰজনে ইচ্ছা কৰিয়ে সেইটো দিব, যাতে মনত কষ্ট নাপায়। মানে যিকোনো টেক্সে হওক জোৰ জবৰদস্তি যেন জাপি দিয়া নহয়, এতিয়া আমাৰ ৰাস্তাঘাট ভাল হোৱা নাই, আমি যদি মধ্যে টেক্সটো লগাই দিলোঁ, টোল গেট বহাই দিলোঁ, ৰাস্তা যিটো ভাল কৰিব চাই ৰাস্তাটো ভাল কৰা নাই, সেইটোতো যুক্তিসংগত হ'ব নোৱাৰে। গতিকে সেইকাৰণে কৈছোঁ বৰ্তমান যিটো ষ্টেজ এই সময়ত অসমত টোল গেটৰ প্ৰাসংগিকতা নাহে, কাৰণ কোনো ৰাস্তা ঘাটে আমাৰ ভাল হোৱা নাই। এটা ৰাস্তা ঘাটে আপুনি বাৰে বাৰে কৈছে কোকৰাঝাৰৰ পৰা গুৱাহাটী, ক'ত বা ভাল হৈছে? কোকৰাঝাৰৰ পৰা নহয়, শ্ৰীৰামপুৰৰ পৰা মই গুৱাহাটী, শ্ৰীৰামপুৰৰ পৰা গুৱাহাটী ক'ত বা ভাল হৈছে? বেছি ঠাইত বেয়া হৈ আছে, কোন কাৰোবাৰ ইচ্ছা যাব জানো সেইটো দিবৰ কাৰণে? কিন্তু আপুনি হায়দৰাবাদৰ পৰা আহিছে, আপোনাৰ মনত অলপো কষ্ট পোৱা নাই, আঢ়ৈ হাজাৰ টকা টেক্স দিছে, যদি সকলো কাম সম্পূৰ্ণ হয় তেতিয়া তলত আপোনালোকৰ আপত্তি নাই। গতিকে মই সেইটো কথা বারে বারে কৈ আছো। মই এটা প্ৰশ্ন সুধিব কৈছিলো, কংগ্ৰেছৰ দিনত যে ৰহাৰ টোল গেটটো আৰম্ভ কৰিব লৈছিলে তেতিয়া দিনত আপুনি আপুনি আপোনাৰ এটো এটা কেৰেক্টাৰ নেকি? আপুনি এসেম্বলিতো হেই কংগ্ৰেছ কেৰেক্টাৰ নহয়, আপুনি আপুনি পৰিচয়টো ভাল হৈ গ'ল এতিয়া মনত, আপুনি আপুনি কংগ্ৰেছ বিজেপি কি লৈ আপুনি যে আৰম্ভ কৰিছে, নাই নাই আপুনি কংগ্ৰেছ বিজেপি কি আহিছে? কংগ্ৰেছৰ দিনত ৰহাৰ টোল গেটটো আৰম্ভ কৰিছিলে, আজি কংগ্ৰেছে বেয়া কাম কৰাৰ কাৰণে তো আপোনালোকক দিছে, কংগ্ৰেছ
কংগ্রেসে করে থ বস্তু উদ্বোধন করে আছে বাবালয় আছে আপনার আপনার যে আপনাদের এটা চিঁড় বাসর সদনের মজিয়াও আমি দেখি পাও স্টুডিওর মজিয়াও আপনাদের কেতিয়া করে মোর তার কবল নাই কিন্তু কথা কথা একটা কথা কৈছে না না মমিন ডাঙর একটা কথা স্বীকার করেছে রাজহুয়াক নয় যে কংগ্রেসে বেয়া কাম করার কারণে আপনার দায়িত্ব দিছে দায়িত্ব এটা আপনার যে ভাল করব লাগে ভাল সেই কথা কৈছে ভালো কামর কারণে আমি গই আছো এটা আগতে কংগ্রেসের দিনত পাঁচ কিলোমিটারকে পার ডে রাস্তা হয়েছিল এটা পনেরো কিলোমিটারকে পার ডে রাস্তা হয়েছে তার মানে আমার কিমান খুব মসৃণ হয়ে যাওয়া সেটা আমি অনুভব করো তার কারণে আমি কাম করবলগীয় আছে তার কারণে আমি কাম করে আছো কথা হয়েছে যখন রাস্তা মূল সমষ্টি যাওয়ার রাস্তাতে মানে দুর্ভোগ হেঁচা দিব পারিব কিন্তু এই নির্মাণের দায়িত্ব যেহেতু এনএইচআই বা এনএইচআই ডিসিএল আছে কেন্দ্রীয় সরকার পথ পরিবহন সংস্থার অধীনত এই কামখিন কোনো সন্দেহ নাই আপনাদের করব নয় কিন্তু আপনাদের হেঁচা দিব পারিব সদনের মজিয়াকে আদি করে সকলে হেঁচা দিছে ঠিকই আছে কিন্তু এই রাষ্ট্রীয় ঘাইপথ সমূহ বেয়া কিয় হয়েছে অতি নিম্নমানের কাম বারো হয়েছেই তার লগতে এটা কথা সকলে মূর হতে নিশ্চয় মত পোষণ করব যে ওভারলোডেড ট্রাক এটা হয়েছে ওভারলোডেড ট্রাক আর তার কারণে পিডব্লিউডি তাত বিশেষকৈ গড়কাপ্তানি বিভাগে এই রাষ্ট্রীয় ঘাইপথের কাছে কাছে যে সরকারি যেসমূহ ওয়ে ব্রিজ ধর্মকাটা বলে যে আমি কও এই ধর্মকাটা কিয় আজিলে নির্মাণ সকল প্রাইভেট এটা ডাঙর প্রশ্ন জি আছে প্রাইভেট আজি অ্যাসেম্বলি তো আমার ফুকন ডাঙরিয়া এই কথাটা উঠাইছিল যে ওয়ে ব্রিজ তো আমার হুনকালে আরম্ভ করব লাগে আর ওভারলোডেড ট্রাক বিলাক কন্ট্রোল করব লাগে আজি অ্যাসেম্বলি তো এই কথা উঠিছে কারণ আমি গুরুত্ব সহকারে এটি লৈছে আমার কিন্তু মন্ত্রীয়ে কিন্তু গড়কাপ্তানি মন্ত্রীয়ে প্রসঙ্গ উলিয়াছে টোলগেটর তেওঁৰ মুখত কিন্তু এবালো আমি ধর্মকাটার কথা শুনা নাই আমি যদি ওয়ে ব্রিজ তো কালি আরম্ভ করো আকো কইছে সিন্ডিকেট আরম্ভ করছে হুলস্থুল লগাব যদি কৃষক মুক্তি আমি বারবার কই আছো যে আপনার টোলগেট এটা সম্পূর্ণ করবলে টোলগেট এটা হবলে কি কি বস্তু মানে কি কি বস্তু হওয়ার পিছত আপনার জনগণের পর আপনার টোল ট্যাক্স তো উঠাব পারে তার ক্ষেত্রে একটা প্রধান কথাটি হয়েছে যে আপনার ওয়ে ব্রিজ এটা লাগিব ওয়ে ব্রিজ এই কারণেই লাগে যে আপনার যাতে ওভারলোডিংয়ের সমস্যাটা আমি তাদের রোধ করব
দুই নম্বর কথাটো হৈছে যে টোলগেট থাকিব লগা কোনো এটা বস্তুর প্রতি তেওঁলোক সিরিয়াস নহয়। এনেই মাজতে কৃষকমুক্তিক খোজ এটা মারি দিলে, স্থূল স্থূল কথা কিছুমান কয়, টুলুঙা কথা কিছুমান কয়, আপনাদের যদি ইস্যুটুক ডাইভার্ট করব বিচাৰে, কেবল যদি রাজনীতির স্বার্থত আপনাদের এনেই মানে কথা কিছুমান কই থাকিব বিচাৰে, তেনহলে মানে সিরিয়াস কথা পাতি লাভ নাই। দুই নম্বর কথাটো হৈছে যে আপনাদের আমি যেটো প্রশ্ন সুধি আছো সেই প্রশ্নবিলাকৰ উত্তর নাই। এক নম্বর কথাটো হৈছে যে টোলগেট এটা সম্পূর্ণ করব কারণে যা মানে টোল ট্যাক্সটো লোক কারণে যা ফেসিলিটি আসলতে দিব লাগে এটাও আপনাদের দিয়া নাই। সেইবিলাকৰ কথা নকয় কেনেকৈ কোনদিনাৰপৰা আমি টোল ট্যাক্সটো উঠাম, টোল ট্যাক্সটো নুঠালে আমি রাস্তা ঘাট নবনাম, টোল ট্যাক্সৰ সপক্ষে আজব গুড়ি এটা আপনার মানে তত্ত্ব এটা নির্মাণ করব, এই ধরনের কথা তো হব না, সিরিয়াস কথা তো পাতিবই নয়, কি কথা পাতিব এতিয়া আমি কই আছো বারবার উত্থাপন করে আছো কথাটো শেষ করব, দিয়ক আপনার যে অনুরোধ জানাইছো বিষয়টো টোলগেটৰ কাৰণে আহিছো, টোলগেটক লৈ আমি কথা পাতি আছো, মই এটা বাণিজ্যিক বিৰতি এটা লৈ লৈছো, বাণিজ্যিক বিৰতিৰ পিছত মই আহি আছো। পৰ্যবেক্ষণ শেষ অংশত আমি আহি উপনীত হৈছো, সময় কম, আলোচনা কৰিবলগীয়া বহু বিষয়, কিন্তু তাৰ মাজত মই ডক্টৰ নবনীল বৰুৱা আপোনাৰ কাষলৈ আহিব খুজিছো যে আপুনি এটা প্ৰসংগ কওক। হয়, মই এটা কথা ক'ব খুজিছো যে প্ৰায় কৈ থকা হৈছে গুৱাহাটীৰ পৰা নগাঁৱলৈ ৰাস্তাটো সম্পূৰ্ণ হৈছে, এই ৰাস্তাবিলাক যিটো বনোৱা হয় মানে ৰাষ্ট্ৰীয় ঘাইপথৰ কিছু ন্যূনতম মানদণ্ড নিৰ্ধাৰিত আছে, যিবিলাক আমাৰ মিনিষ্ট্ৰী অফ ছাৰ্ভিচ ট্ৰেন্সপৰ্টৰ কিছুমান মানদণ্ড নিৰ্ধাৰিত আছে, সেইমতে হৈছেনে নাই হোৱা, কাৰণ খলাবমা আছে আৰু বিশেষকৈ য'ত দলং আৰু ৰাস্তাটো যোনখিনি জেগাত সংযোগ হয় সেইখিনিত চাব যে গাড়ীখন জঁপিয়াই দিয়ে, জঁপিয়াই তাৰমানে কোনো কালে আচলতে এতিয়ালৈকে সম্পূৰ্ণ হোৱাই নাই ৰাস্তাটো, মই সেইটোকে ক'ব খুজিছোঁ, কাৰণ হ'লে সেই জইনবিলাকো ঠিককৈ মাৰিব লাগিব, এই দলঙত গণ্ডগোল হ'ব নোৱাৰিব, সেইবিলাক হ'ব নোৱাৰে, মানে আপুনি কৈ আছে যে বেয়া হৈছে ব্যৱহাৰ কৰাৰ কাৰণে, বেয়াটো দূৰৰ কথা, মই কৈছোঁ সম্পূৰ্ণ হোৱা নাই, সম্পূৰ্ণ কিয় হোৱা নাই যে এই জইনবিলাক ঠিককৈ হোৱা নাই, তাৰপিছত এই যে গছ লগোৱাটো কিয় জৰুৰী মাজত, কাৰণ ঘপকে গৰু এটা তাত যেতিয়া দীঘল দীঘল ঘাঁহ হৈ আছে, কাটা নাই কোনেও, সেইবিলাকৰ মাজৰ পৰা ঘপকে গৰু এটা ওলাই আহিলে, যেতিয়া এশ স্পীডত গাড়ীখন চলাওঁ, এশ স্পীডত যেতিয়া ইম্পেক্ট এটা হয় মানুহৰ মৃত্যু হয়, কাৰণ যাৰ এয়াৰবেগ নাই তাৰ নিশ্চিতভাৱে তাত এক্সিডেণ্ট হৈ মৃত্যু হ'ব, এই কথাবিলাক এতিয়াও ছেভ হোৱা নাই, আৰু আৰু কিছুমান মানে এনেকুৱা ধৰণৰ প্ৰসংগ আৰু বহুত কৈ থাকিলে ওলাই থাকিব যে যিখিনি সা সুবিধা আমি এতিয়ালৈকে দিব পৰা নাই কাৰণেই আচলতে মই ভাবো টোলগেটটো মোৰ কিয় আপত্তি, মই এটা এটা উপমা দিব খুজিছো, আপুনি এটা সুটকেস কিনি আনিছে, চাৰি হাজাৰ টকা দি সুটকেস কিনি আনিছে, তাৰপিছত সেই সুটকেসৰ জিপডালে কাম নাই কৰা, আপুনি ক'ব নেকি যে সুটকেসৰটো বাকীখিনি বিৰাট ধুনীয়া, সেইকাৰণে জিপডাল কাম নকৰিলে কি হ'ল, এইটোতো ভাল, ঠিক তেনেকুৱা কথা এটা হৈছে যে নগাঁৱলৈকেতো ভাল, আপুনি নগাঁৱৰ পিছত উৰিয়াগাঁৱৰ পৰা আপুনি কষ্ট পালে কি হ'ব, নগাঁৱলৈকেতো ভাল, দিয়ক পইচাটো, কিন্তু যি গুৱাহাটীৰ পৰা তেজপুৰলৈ গৈছে বা গুৱাহাটীৰ পৰা বিশ্বনাথ চাৰিআলিলৈ গৈছে বা গুৱাহাটীৰ পৰা ডিব্ৰুগড়লৈ গৈছে,
খুদ মুখ্যমন্ত্রী নাযায় দেখুন তেও প্লেন বা হেরিত যায় কিহ যায় কারণ রাস্তা নাইবা ট্রেনত মানুহ আহাজোয়া করে কারণ এই দুরবস্থা আজি যেটো রাষ্ট্রীয় ঘাইপথৰ দুরবস্থা অকল 60 কিলোমিটার বা 127 কিলোমিটার আমি না যাও মানুষ এজন গোটেই হেরি ভালকে যেতিয়া পয়সা দিম মই বেশিকে পয়সা দিম 65 নহয় মই 100 টাকাও দিবলে রাজি আছো কিন্তু মই গুয়াহাটির পা ডিব্রুগড়লে অন্তত মই আরামসে যাব পাব লাগিব মই কি গুয়াহাটির পা এটো কি কয় নগাঁও লকে গাড়িখন বা উড়িয়াগাঁও লকে গাড়িখন চলাই নিম তারপর মই বকুসাত দাঙি নিম নাকি গাড়িখন বা তাতে গাড়িখন এই থাকে মই ট্রাকত যাম নাকি বা এটো কি ট্রেনত যাম নাকি সেই কারণে সম্পূর্ণ হলেহে পয়সা লওয়া উচিত আর মই কৈছো গুয়াহাটির পা নগাঁও লকেও সম্পূর্ণ হওয়া নাই যেটো সম্পূর্ণ হয়েছে এটা বেয়া হয়েছে বলে কৈছে আর একটা কথা এই যে ওভারলোড ট্রাক বিলাক একটু ওয়েব্রিজ নাই সেটো এটা দ্বিতীয় প্রথম কথা দ্বিতীয়তে সোণোৱাল সরকারে এটা খুব অভিলাষী আসনি লৈছিল যেটো ব্রহ্মপুত্র হাইওয়ে আর নদী পরিবহন সেটো আজি ইমান বছরে কি হল 3 বছর হয়ে গেল সেটোতো একো করা নাই তেখেতে কৈ আছে খুব খুব মানে একেবারে সিনসিয়ারলি কাম করেছে বলে এটা ব্রহ্মপুত্র খনন তো সিনসিয়ারলি হল নে কি কয় যেটো রিভারওয়ে রিভার ট্রান্সপোর্টের বস্তুটো কি হল রিভার ট্রান্সপোর্টত যদি বস্তুটো যায় এখন এখন জাহাজে 4-5 ট্রাকর মাল একেলগে নিব পারে অর্থাৎ এই রাস্তার উপর ট্রাকর লোডটো কমাই দিব পারা গেল হয় সেইটো কিয় হওয়া নাই ট্রাকার লবির ইয়াত কিবা ইনফ্লুয়েন্স আছে নেকি এই কথাবিলাক আমি চিন্তা করব নিশ্চয় চিন্তা করব লাগিব সময় একেবারে কম 1 মিনিট সময় দিব পারি মমিন ডাঙরিয়া 1 মিনিট সময় 1 মিনিট সময় এই ইনলেন্ড ট্রান্সপোর্টের কথা একো করা নাই কিন্তু মই তেওঁৰ জ্ঞাতার্থ কব খুঁজছো যে প্রধানমন্ত্রী ডাঙরে নীতি আয়োগের ভাইস চেয়ারম্যানক চেয়ারম্যান হিসাবে লৈ গোটেই নর্থ ইষ্টৰ সকলো স্টেটক একে করে নর্থ ইষ্ট ওয়াটার ম্যানেজমেন্ট বডি এটা বনাইছে 100 কোটি টাকা তাক রিসার্চ করবলৈ কারণে দিয়া হৈছে আর এইটো ক্ষেত্রত সেইটো যোৱা বছৰে দিছিল দে এই বছৰ মানে এইটো 2017 মুখ্যমন্ত্রীক অপমান করার নিচিনা হবো এটা যদি নাই হওয়া বলে কলে প্রথম অনুষ্ঠান শেষ করব অনুষ্ঠান শেষ করব অনুষ্ঠান শেষ করব অনুষ্ঠান শেষ করব অনুষ্ঠান নবনীত বৰা ডাঙৰীয়া আপোনাৰ কাষলৈ আহিছো 1 মিনিট সময়ে মই আপোনাক দিব পাৰিম তাতকৈ সময় যিহেতু কম আমাৰ হাতত এতিয়া কথাটো হৈছে সামগ্ৰিকভাৱে আমি কি কৰিম এইটো এটা ডাঙৰ প্ৰশ্ন যে আমি কৰিম কি আমি কেতিয়াবা যদি কৃষক মুক্তি বা অন্যান্য সংগঠনসমূহ বা কংগ্ৰেছ বা নবনীল বৰুৱা ডাঙৰীয়া যিসকল ব্যক্তি এই গোটেই প্ৰসংগটোক লৈ লাগি আছে যিসকলে কৈছে যে ৰাষ্ট্ৰীয় ঘাইপথ সম্পূৰ্ণ নোহোৱালৈকে আমি টোল সংগ্ৰহ কৰাটো সমীচীন নহ'ব ভাল নহ'ব এইটো এটা অন্যায় কৰা হ'ব আৰু সুবিধাসমূহ আমি আদায় দিব পাৰিব লাগিব একে সময়তে আপুনিও কৈছে যে এতিয়া সকলো কথা আবেগেৰে নহয় যিটো নবনীত বৰা ডাঙৰীয়া মই আপোনাৰ প্ৰসংগ কিছুমান ক্ষেত্ৰত আমি প্ৰেক্টিকেল হ'ব লাগিব এই কথাটো আপুনি কৈছে যে ইয়াত সামগ্ৰিক উন্নয়নৰ প্ৰসংগটো জড়িত হৈ আছে কি কৰিব জনতাই কি কৰিব জনতা কাৰ পক্ষত থাকিব এইটো খুব ডাঙৰ প্ৰশ্ন কিন্তু যদি আপুনি চিম্পলি চাই টেক্স বা টোল কোনো দিব নোখোজে চ' সকলোৱে দিবলৈ বেয়া পাব এইটো এটা এবছলুট প্ৰেক্টিকেল কথা এটা মই বেয়া পাম কিন্তু আপোনাৰ যদি ইনফ্ৰাষ্ট্ৰাকচাৰ লাগে যদি আমি আজি যদি সদায় মহাৰাষ্ট্ৰ গুজৰাট তামিলনাডু অন্ধ্ৰপ্ৰদেশ গৈ ইমান ৱা ৱা কৰোঁ আমিও বুজি পাবলৈ যে তাত
তাত রাইজে কি অবজেকশন করা নাই? আজি আপনি আমি ইয়ারপর যোরহাটলকে 65 টাকা দিম, সেইটো সেই 120 কিলোমিটার বা যি কিলোমিটার হিসাব সেইখিনি টোল হব, তার নেক্সট যেখানে বনিব সেইখিনির কারণে যেতিয়া রাস্তাটো বনিব তেতিয়াতো রাইজর তো ট্যাক্স দিবলেও বেয়া নাপায়। যেনে আজি গুহাটি শিলংলে তো সবই ট্যাক্স দিয়ে আছে, গুহাটি শিলচরলেও ট্যাক্স দিয়ে আছে। সো নেক্সট স্ট্রেচ রাস্তা বনার পিছত ট্যাক্স কালেকশন হব। সো টোল মানে আপনি এটা কব খুঁজছে নাকি? টোল কালেকশন আসলে টোল মানে আমার বাকি সকল সকল আহিবই নয়, ক্ষমা বিচারছো। ওদিকে মুখ একটা কথা কওছো, অপোজিশন আমি আমি এটু এটু কব পারো নাকি যে এই পথছোৱাৰ যদি টোল আৰম্ভ হৈ যায় এই 127 কিলোমিটাৰ, ইয়ে যিসমূহ কনষ্ট্ৰাকশ্যন কোম্পানী আছে তেওঁলোকক উৎসাহিত কৰিব, বাকী কামখিনি তেওঁলোকে দেখিব যে অসমত এটলিষ্ট টোল কালেকশ্যন এলাউ হৈছে। সো ডেফিনেটলি তেওঁলোকে যদি প্ৰাইভেট বিডিং কৰায় তেওঁলোকক সাহস পাব যে আমি বিড কৰোঁ, যদি আজি টোল কালেকশ্যনে এলাউ নহয় তেওঁলোকে বিডো নকৰিব আৰু তেতিয়া আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰটো ডেভেলপ নহয়। শ্বাহজাহান, এইটো প্ৰভাৱ পেলাব নেকি? মই যিটো প্ৰশ্ন কৰিছো চব পোনপটীয়া কথাটো হৈছে যে এতিয়া আমি যদি মুম্বাইৰ উদাহৰণ লওঁ, এতিয়া যদি গুজৰাটৰ উদাহৰণ ঐতিহাসিকভাৱে সেই জাগাবিলাক হৈছে আপোনাৰ উন্নত অৰ্থনীতিৰ জাগা। উৰিষ্যাটো আছে টোল গেট, আজি তাৰিখত আমি যদি অস্বীকাৰ কৰি ইয়াতে এটা কাম কৰিব যাওঁ, আমি এইকাৰণে বিৰোধিতা কৰিছো যে ইতিমধ্যে বিভিন্ন টেক্সৰ বোজাৰ ফলত অসমৰ সৰ্বসাধাৰণ মানুহৰ অৱস্থা বেয়া পৰিছে। অকল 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 সৰ্বসাধাৰণ মানুহৰ কথা নাভাবাকে আৰু তেওঁলোকৰ ওপৰত প্ৰভাৱবিলাক বুজি পাইছো সামগ্ৰিকভাৱে এটা কথা গম পাইছো। সকলোকে ধন্যবাদ জনাইছো, ধন্যবাদ জ্ঞাপন কৰিছো, ধন্যবাদ জ্ঞাপন কৰিছো, ধন্যবাদ সামৰিব লাগিব। ধন্যবাদ জ্ঞাপন কৰিছো, ধন্যবাদ জ্ঞাপন কৰিছো। শেষত এটাই ক'ব খুজিছো যে অসমৰ সামগ্ৰিক উন্নয়নৰ বাবে, বাট পথৰ উন্নয়নৰ বাবে এই টোল কিমান প্ৰয়োজনীয় সেই বিচাৰ আপুনিও কৰক। সংগঠনসমূহে কৰিছে আৰু সক্ৰিয় যিসকল সচেতন ব্যক্তি তেওঁলোকেও এই ক্ষেত্ৰত কিছু প্ৰতিবাদ সাব্যস্ত কৰিছে। তেওঁলোকে উল্লেখ কৰিছে যে পথসমূহ নিৰ্মাণ হ'ব লাগে। একে সময়তে আমি নবনীত বৰা ডাঙৰীয়াৰ দৰে ব্যক্তিও পাইছোঁ যি স্পষ্টভাৱে উল্লেখ কৰিছে যে সামগ্ৰিক উন্নয়ন আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ বা আন্তঃগাঁথনি উন্নয়নৰ কাৰণে এনেধৰণৰ কিছুমান কৰৰ বোজা হয়তো ল'বলগীয়া হ'ব পাৰে। এতিয়া জনতাই বিচাৰ কৰিব, চৰকাৰে বিচাৰ কৰিব, কিন্তু প্ৰসংগটো হৈছে জনতাক মাধমাৰ সোধোৱা কোনো কাম যাতে সংঘটিত নহয়। কাৰণ এতিয়া বহু ক্ষেত্ৰত আমি মন কৰিছোঁ মূল্যবৃদ্ধিয়ে আমাৰ বজাৰ সমাৰ সকলোতে প্ৰভাৱ পেলাইছে, কৃষি ক্ষেত্ৰ পৰ্যন্ত প্ৰভাৱ পেলাইছে। এইসমূহৰো পৰোক্ষ প্ৰভাৱ তাত গৈ পৰিব নেকি? এই ধৰণৰ বহু প্ৰশ্ন আমাৰ মনত আছে, উত্তৰ কিন্তু চৰকাৰে দিব লাগিব, কাৰণ জবাবদিহি সকলো ক্ষেত্ৰত চৰকাৰে হয়। আজিৰ পৰ্যবেক্ষণ ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।